এই বস্তুটো অকণমান অলপ আৰলপ কৰাৰ কথা শুনিছোঁ। তাৰ মানে কি হয়, এতিয়া মানে মই কৈছোঁ ইনফৰমেশ্যন টেকনলজি যুগ, আমি আচলতে সুবিধা আছিলে ইউটিউব চেনেল, আজিকালি কি হয় কোনোবাই খাদ্যৰ ওপৰত, গতিকে এনেকুৱা ইউটিউব চেনেলৰ যোগেদি মানে বহুতো সুবিধা আছে। মানে ইউটিউব চেনেলত কি হয়, কোনোবাই যদি কিবা এটা পাঠে, আগৰ ষ্টুডেণ্টগৰাকীয়ে কৰি যোৱা প্ৰশ্নটোৰ লগতে মই অকণমান যোগ কৰিব বিচাৰিছোঁ। তেওঁ যিহেতু ইকনমিক্সত মেজৰ লৈ আছে, তেওঁ নিশ্চয়কৈ তাৰ লগতে আৰু এজনে জানিব বিচাৰিছিলে যে তেওঁ তাৰ সৰ্বোচ্চ পদত যেনেকৈ আমাৰ আই এ এছ হয়, ইণ্ডিয়ান ইকনমিক ছাৰ্ভিচ হয়, মাউণ্টেনত যেনেকুৱাকৈ আমাৰ চাকৰিখিনি আছে, তাতে বেংকৰ যিখিনি আমাৰ চাকৰি আছে, তাৰ কাৰণে তেওঁ যথেষ্টখিনি সুবিধা পায়, মানে ছাবজেক্ট টু ইকনমিক্স হিচাপে চুজ কৰাৰ কাৰণে। তাৰ কাৰণে জানিব বিচাৰিছিলে আৰু বেলেগৰ বাৰে ষ্টুডেণ্টে যে কোচিং নোহোৱাকৈয়ে প্ৰথম কথাটো হ'ল চিলেবাছখন গোটাই ল'ব লাগিব। চিলেবাছখন গোটাই লৈ দহ বছৰ মানৰ কুৱেশ্যন পেপাৰ এখন গোটাব লাগিব। কুৱেশ্যন পেপাৰখিনি আজিকালি কুৱেশ্যন বেংক থাকে, আৰু কুৱেশ্যনৰ চাই পেলাই যেতিয়া হায়াৰ ছেকেণ্ডেৰী লেভেলত চাপ'জ ইকনমিক্স পঢ়িছে, ইকনমিক্স ছাবজেক্টটোৰ লগে লগে ইউ পি এছ চি আৰু এ পি এছ চি ইকনমিক্স ছাবজেক্টটোত অপশ্যনেল ছাবজেক্ট আৰু প্লাছ জেনেৰেল ষ্টাডিজ পেপাৰখন ইকনমিক্সৰ কি কি চিলেবাছত ইনক্লুড কৰা আছে সেইখিনি বস্তু পেৰেলেলি চাই যাব লাগিব। তাৰ ডিগ্ৰী লেভেলত যেতিয়া পঢ়িব ইকনমিক্স ছাবজেক্টটো, জেনেৰেল ষ্টাডিজ পেপাৰখনত কি কি আছে আৰু অপশ্যনেল পেপাৰখনত কেনেকুৱা ধৰণৰ চিলেবাছত আছে, গতিকে সেইখিনি পেৰেলেলি তাত চাই যাব লাগিব। যেতিয়া পেৰেলেলি প্ৰিপেৰেশ্যন কৰি যাব, তেতিয়া বেলেগকৈ আচলতে কোচিং কৰিবলৈ কোনো কথা নাই, তাৰ লগত সংগতি ৰখা। এখন মই কৈছোঁ যে জেনেৰেল নলেজ পেপাৰৰ কাৰণে পেপাৰ বাতৰি কাকতখন ৰেগুলাৰ চাব লাগিব, তাৰ লগত ৰিলেটেড থকা ইকনমিক্স টাইপ পেপাৰখন চাব পাৰে, তাৰপিছত ইণ্ডিয়া টুডে, হিন্দু, গতিকে এনেকুৱা কিছুমান পেপাৰ আছে, মেগাজিন আছে, হয়তো নিয়মীয়াভাৱে পঢ়িব লাগিব। তাৰোপৰি কুৰুক্ষেত্ৰৰ যোজনা, এই দুখন যিহেতু গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ বিভিন্ন স্কীমৰ বিষয়ে এই মেগাজিন দুখনত থাকে, কুৰুক্ষেত্ৰৰ যোজনা, লগতে এমপ্লয়মেণ্ট নিউজ আৰু ইণ্ডিয়া বুলি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পাব্লিকেশ্যন ডিভিজনে ইণ্ডিয়া বুলি এখন ইয়েৰ বুক উলিয়াই সেই ইণ্ডিয়াখনত প্ৰতিটো ডিপাৰ্টমেণ্টৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ বিভিন্ন ডিভিজনৰ ডেভেলপমেণ্টবিলাকৰ বিষয়ে থাকে, গতিকে সেইখন এখন ল'ব লাগিব। আৰু বহুতে কয় মনোৰমা ইয়েৰ বুকখন জেনেৰেল নলেজখন এখন বেষ্ট বুক, গতিকে মনোৰমা ইয়েৰ বুক গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পাব্লিকেশ্যনৰ ইণ্ডিয়া প্ৰতিটো ইয়েৰতে 2018 নাও চলি আছে, গতিকে 2018 দ্য হিন্দু পেপাৰখন, কুৰুক্ষেত্ৰ যোজনা, এমপ্লয়মেণ্ট নিউজ, অসমৰ কাৰণে, নৰ্থ ইষ্টৰ কাৰণে দ্য আছাম ট্ৰিবিউন, গতিকে এইখিনি নিয়মীয়াকৈ পঢ়িব লাগিব। তাৰ লগতে ইকনমিক্স টাইমছ, আৰু যেতিয়া বাজেট দিব পাৰ্লিয়ামেণ্টত, তেতিয়া বাজেটৰ সেই কপিবিলাক সংগ্ৰহ কৰিব লাগিব, আৰু পেৰেলেলি যদি প্ৰস্তুতি চলাই যায় তেতিয়াহ'লে আৰু বেলেগকৈ কোচিং ল'বলৈ কোনো কথা নাই। ইণ্টাৰনেটৰ বিভিন্ন ৱেবছাইট আছে, তাৰ ওপৰত তথ্য আহৰণ কৰিব। আৰু এটা কথা, সকলোৱে কয় যে এন চি আৰ টি যিবিলাক কিতাপ ক্লাছ ফাইভ ছিক্স মানৰ পৰা টুৱেলভলৈকে সকলো পাঠ্যক্ৰমৰ কিতাপবিলাক সংগ্ৰহ কৰি পেলাই পঢ়িব লাগিব, টেক্সট বুক মেইন কিন্তু। আৰু ৰেফাৰেঞ্চ বুক হিচাপে টাটা মেগ্ৰ' হিলছৰ জাৰ্নেলিষ্টৰ পেপাৰ, জাৰ্নেলিষ্টৰ যে ওপৰত এখন গাইড বুক এখন চাব পাৰে, ৰেফাৰেঞ্চৰ কাৰণে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে, কেনেকুৱা ধৰণৰ প্ৰস্তুতি চলাবৰ কাৰণে এখন ল'ব পাৰে। সেইখিনি থলমূলকৈ যদি প্ৰস্তুতি চলায় তেতিয়াহ'লে কোনো কোচিং যে ল'বই লাগিব কোনো কথা নাই। আচলতে কোচিং নোলোৱাকে বহুতে এই পৰীক্ষাবিলাকত উত্তীৰ্ণ হৈছে। তোমাৰ দুটা বস্তুৱে হ'ব, এনেকুৱা নহয় যে হোটেল মেনেজমেণ্ট মানে অকল যে হোটেলৰ মেনেজ কৰিব লাগিব, হোটেললৈ চাকৰি কৰিব, এনেকুৱা নহয়। গভৰ্ণমেণ্টৰো বহুত চাকৰি আছে হোটেল মেনেজমেণ্ট পঢ়ি পেলাই তুমি পাব পাৰা। হোটেল মেনেজমেণ্ট গভৰ্ণমেণ্টৰ বিভিন্ন ৰিজৰ্ট আছে, গেষ্ট হাউচ আছে, চাৰ্কিট হাউচ আছে, এনেকুৱা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত তুমি গভৰ্ণমেণ্ট চাকৰিৰ কাৰণেও তুমি হোটেল মেনেজমেণ্ট পাঠ্যক্ৰম কৰি পেলাই এপ্লাই কৰিব পাৰা তুমি। গতিকে মা দেউতাৰ লগত আৰু তুমি ভালদৰে আলোচনা কৰিবা, আৰু লাগিলে মোক শনিবাৰে ফোন কৰিবা, তেতিয়া মই মা দেউতাকো কথাখিনি বুজাই পেলাই ক'ম। এনেকুৱা নহয় যে হোটেল মেনেজমেণ্ট কৰা মানে যে অকল হোটেলতে চাকৰি কৰিব লাগিব, বিভিন্ন চাৰ্কিট হাউচ আছে, গেষ্ট হাউচ আছে, টুৰিষ্ট লজ আছে, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আণ্ডাৰত বা আছাম চৰকাৰৰ আণ্ডাৰত আছে, অসম গভৰ্ণমেণ্টৰ আণ্ডাৰত আছে। গতিকে তুমি হোটেল মেনেজমেণ্ট পাঠ্যক্ৰম পাছ কৰাৰ পিছত তুমি অকল তাজ হোটেলতে যে চাকৰি কৰিবলৈ, এনেকুৱা কথা নহয়, তুমি বিভিন্ন ভ্ৰমণ আছে, টুৰিষ্ট লজ আছে, গতিকে তুমি বিভিন্ন গভৰ্ণমেণ্টৰ আণ্ডাৰতো তুমি চাকৰি কৰিব পাৰা, আনকি পাৰ্লিয়ামেণ্টত তুমি চাকৰি পাব পাৰা, ৰাষ্ট্ৰপতি ভৱনত চাকৰি পাব পাৰা তুমি হোটেল মেনেজমেণ্ট পঢ়ি পেলাই। তোমাক এইটোকে ক'লোঁ মই, মানে তুমি টপ মষ্ট পজিশ্যনতো চাকৰি পাব পাৰা, বিভিন্ন এম্বেচি আছে ভাৰত চৰকাৰৰ বিভিন্ন জেগাত, পৃথিৱীৰ বিভিন্ন ঠাই, আনকি পৃথিৱীৰ বিভিন্ন জেগাতো তুমি চাকৰি কৰিব পাৰা গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ যোগেদি, মানে এইটোকে তোমাক ক'লোঁ মই। তুমি গতিকে মা দেউতাক গৈ পেলাই আজি কথাখিনি ক'বা, আৰু মোক শনিবাৰে ফোন কৰিবা, মা দেউতাৰ লগতো মই কথাখিনি বুজাই পেলাই তোমাক ক'ম, ঠিক আছে? কথাটো হ'ল তুমি এতিয়া ফিলছফি পঢ়িছা, তুমি এতিয়া কাউন্সিলৰ হিচাপে হ'ব পাৰা। এতিয়া বিভিন্ন আজিকালি স্কুল লেভেলতো প্ৰতিটো অনুষ্ঠান প্ৰতিষ্ঠানে, আজি স্কুল লেভেলতে হওক বা আনকি অনাথ আশ্ৰমে কোৱা বা বৃদ্ধাশ্ৰমে কোৱা, এইবিলাকত সকলোতে আজিকালি এজন এজন কাউন্সিলৰ নিযুক্তি দিয়ে। গতিকে ফিলছফি পঢ়াসকলে এই কাউন্সিলৰ হিচাপেও
নিযুক্তি পাব পাৰে তাৰোপৰি আচলতে ইণ্টাৰেষ্ট কিহত আছে সেইটোতো জানিব লাগিব ন মানে কি কয় হবি কি মানে হবিটো কি হয় ফিলচফিটো কি ভাবি পেলাই পঢ়িছিলা তুমি মানে তোমাৰ হবিটো কি আৰু কি কৰি ভাল পোৱা পঢ়া বাহিৰেও সমাজক কৰি মই ভাল পোৱা অঁ তেতিয়াহ'লে তুমি অঁ তুমি তেতিয়াহ'লে এইটোৱে তুমি এতিয়া কাউঞ্চিলৰ হিচাপে তুমি নিযুক্তি পাব পাৰা আবেদন কৰিব পাৰা আৰু তুমি এনেকুৱা নহয় যে তুমি সমাজৰ কাৰণে কি এতিয়া এজ এ টিচাৰো তুমি এজ এ সমাজ হিচাপে কাম কৰা যিসকল টিচাৰ হয় তুমি যদি মাষ্টাৰ ডিগ্ৰী কৰিছা যদি তুমি এতিয়া পি এইচ ডিটো কৰিলা তুমি কলেজ লেভেলত বা ইউনিভাৰ্চিটি লেভেলত বা হাইস্কুল লেভেলত বা হায়াৰ ছেকেণ্ডেৰী লেভেলত তুমি এজ এ টিচাৰ হিচাপে জইন কৰিব পাৰা টিচাৰো এটা সমাজসেৱা কামেই হয় টিচাৰ হিচাপেও আৰু মই যিটো ক'লোঁ যে এতিয়া বিভিন্ন বিদ্যালয় মহাবিদ্যালয়তো এজ এ কাউঞ্চিলৰ হিচাপে তুমি নিযুক্তি পাব পাৰা তাৰ লগত তাৰ আচলতে কিছুমান স্পেচিফিক কিছুমান ডিপ্ল'মা কোৰ্চ হয়তো কৰিবলগীয়া হ'ব পাৰে অনুষ্ঠানভেদে মানে তুমি যদি বৃদ্ধাশ্ৰমতে কোৱা বা অনাথ আশ্ৰমতে কোৱা তুমি এজ এ কাউঞ্চিলৰ হিচাপে যদি এপইণ্ট কৰিবলগীয়া তোমাৰ আকৌ তাৰোপৰি কিছুমান ইউনেস্ক' ৰেড ক্ৰছ ছ'চাইটি ৱৰ্ল্ড বেংক হেল্থ অৰ্গেনাইজেশ্যন তুমি এইবিলাকতো তুমি আবেদন জনাব পাৰা তাতো কিছুমান ফিলচফি পাছ কৰাসকলৰ কাৰণে সুবিধা আছে এতিয়া ডিপেণ্ড কৰিব আচলতে তুমি কেনেকৈ যোগ্যতা অৰ্জন কৰা অকল তুমি ডিগ্ৰীটো ল'লে নহ'ব মই যেনেকৈ ক'লোঁ যে কমিউনিকেশ্যন স্কিল তোমাৰ দক্ষতা তুমি প্ৰকাশ কৰিব পাৰিব লাগিব মানে ক'ৰবাত হয়তো এণ্ট্ৰেঞ্চ টেষ্ট থাকিব পাৰে ক'ৰবাত হয়তো ইণ্টাৰভিউ ল'ব পাৰে তুমি গতিকে সেই গোটেইখিনি চালি যদি চাই পেলাই তুমি কোনটো পষ্টৰ কাৰণে চুইটেবল হয় তুমি নিজে উলিয়াই ল'ব পাৰিব লাগিব তাৰমানে বুজি পাইছানে মই কিখিনি কথা কৈছোঁ তুমি নিজে চাব লাগিব কোনটো লাইনৰ কাৰণে যাবৰ কাৰণে তুমি চুইটেবল হ'বা তুমি অকল ঘৰত থাকি পেলাই কৰিব বিচৰা নে তুমি বাহিৰলৈ যাবলৈ ৰেডি আছা নে ইণ্ডিয়াতে থাকিব বিচৰা নে অসমতে থাকিব পাৰা নে ইণ্ডিয়াৰ বাহিৰতে যাব বিচৰা গতিকে ডিপেণ্ড কৰিব যে তোমাৰ হবিৰ লগত তোমাৰ ভাল লগাৰ লগত তুমি কোনটো লাইনৰ কাৰণে তুমি তোমাৰ চুইটেবল হয় কথাটো সেইটো তাৰমানে তোমাৰ স্ক'প বহুত আছে তুমি খালি নিজে জানিব লাগিব মানে তুমি কোনটো কাৰণে তুমি চুইটেবল হ'বা হ'ব ঠিক আছে এতিয়া কথাটো হ'ল যে ফাৰ্মাচি পঢ়িবৰ কাৰণে তোমাৰ অসমত গভৰ্ণমেণ্টৰ যিখন আছে মেডিকেল কলেজৰ লগত ফাৰ্মাচি ইনষ্টিটিউট আছে তাত ডিপ্ল'মা পঢ়িব পাৰি ফাৰ্মাচি ডিপ্ল'মা পঢ়িবলৈ তুমি হায়াৰ ছেকেণ্ডেৰী ছায়েন্সত পঢ়িব লাগিব ফিজিক্স কেমেষ্ট্ৰি মেথামেটিক্স বায়'লজি থাকিলে ভাল হয় মানে ভাল মানে লাগেই মানে ছায়েন্সত পঢ়িব লাগিব আৰু ডিগ্ৰী পঢ়িব পৰা ডিগ্ৰী পঢ়িবৰ কাৰণে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছে ডিব্ৰুগড় ইউনিভাৰ্চিটিত আছে আৰু ব্যক্তিগত প্ৰতিষ্ঠান হিচাপে গিৰিজা নাথ চৌধুৰী ইনষ্টিটিউট অফ ফাৰ্মাচিকেল ছায়েন্স বুলি আছে তাত ডিগ্ৰী পঢ়িব পাৰি আৰু ডিপ্ল'মা আছে আৰু মাষ্টাৰ ডিগ্ৰী কোৰ্চ আছে আৰু পি এইচ ডিলৈকে কৰিব পাৰি এতিয়া কথা হ'ল যে ফাৰ্মাচী পঢ়ি পেলাই কোনোবাই হয়তো এখন ফাৰ্মাচী খুলিব পাৰে বহুতে তাত ফাৰ্মাচী ডিগ্ৰী বা ডিপ্ল'মা লোৱাৰ পিছত এখন লাইচেঞ্চ পায় ফাৰ্মাচী খুলিব তাৰোপৰি আছে বিভিন্ন ফাৰ্মাচী কোম্পানীত জইন কৰিব পাৰে আৰু যদি তোমালোকে ডিগ্ৰী মাষ্টাৰ ডিগ্ৰী পি এইচ ডি লৈ আকৌ তেতিয়া হয়তো ফাৰ্মাচী কলেজতে আকৌ টিচাৰ হিচাপেও জইন কৰিব পাৰে আৰু নহ'লে ফাৰ্মাচী কোম্পানীবিলাকৰ ৰিচাৰ্চ এছিষ্টেণ্ট বা ৰিচাৰ্চ অফিচাৰ হিচাপে জইন কৰিব পৰা এনেকুৱা অসংখ্য সুবিধা আছে মানে গতিকে ফাৰ্মাচী এটা খুব ভাল কেৰিয়াৰ মানে সঁচা কথা ক'ব গ'লে মানে আৰু ফাৰ্মাচীটো মানে কি আমাৰ যে বেমাৰ আজাৰটো দিনে দিনে বাঢ়িহে গৈছে গতিকে আমি ফাৰ্মাচীৰ আৱশ্যক আছে মানে ফাৰ্মাচিষ্টৰ মানে গতিকে ফাৰ্মাচীও এজন এজন ডক্টৰৰ নিচিনা বুলিয়ে ক'ব পাৰি মানে গতিকে ফাৰ্মাচী অতি সুন্দৰ পাঠ্যক্ৰম গতিকে ইয়াৰ কাৰণে মানে কিন্তু নম্বৰ ভাল লাগিব কিন্তু যিহেতু আমাৰ পাঠ্যক্ৰম থকা অনুষ্ঠান শিক্ষা অনুষ্ঠানৰ সংখ্যা অসমত কম গতিকে মানে ইয়াৰ কাৰণে বহুত কম্পিটিশ্যন আছে মানে গতিকে খুব ভালদৰে উত্তীৰ্ণ হ'লে ভাল নম্বৰ পালে মানে এই অনুষ্ঠান প্ৰতিষ্ঠানবিলাকত নামভৰ্তিৰ কাৰণে সুবিধা পোৱা যায় তাৰমানে এণ্ট্ৰেঞ্চ পৰীক্ষা হয় কিছুমান অনুষ্ঠান প্ৰতিষ্ঠানে নম্বৰৰ ওপৰত ভিত্তি কৰি দিয়ে যদিও পাৰ্চনেল ইণ্টাৰভিউ প্লাছ এণ্ট্ৰেঞ্চ পৰীক্ষাও পাতে গতিকে ভালদৰে উত্তীৰ্ণ হ'ব লাগিব মানে ছায়েন্সত ফিজিক্স কেমেষ্ট্ৰি মেথছ বায়'লজি ভালদৰে নম্বৰ পাই পেলাই উত্তীৰ্ণ হ'ব লাগিব তেতিয়াহে ফাৰ্মাচী পাঠ্যক্ৰমত নামভৰ্তি কৰাৰ কাৰণে সুবিধা পোৱা যাব টেকনিকেল লাইনত অঁ তুমি এতিয়া প্ৰথম কথা হ'ল তুমি ফিজিক্স কৈছা আই টি ইনফৰ্মেশ্যন টেকনলজি কৈছা এটা কথা হ'ল তুমি ইঞ্জিনিয়াৰিং এণ্ট্ৰেঞ্চ দিব পাৰা জে ডবল ই মেইনছ বা চি ডবল ই সেইটো হ'ল ইঞ্জিনিয়াৰিঙৰ বি বা বিটেক কোৰ্চৰ কাৰণে সেইটো কথা হ'ল আৰু বোলে নাই বোলে মই ইঞ্জিনিয়াৰিং কোৰ্চ নকৰোঁ মই ফিজিক্স তুমি কৈছা টেকনিকেল গতিকে টেকনিকেল হ'লে তুমি আই টি আই টি আছে গতিকে তুমি বেচেলৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন পঢ়িব পাৰা হাই ছেকেণ্ডেৰী পাছ কৰাৰ পিছত সেইটো এটা পঢ়িব পাৰা নহ'লে তুমি ফিজিক্সতে ডিগ্ৰী লৈ বা আই টিত যদি আই টি আচলতে সকলো শিক্ষানুষ্ঠানত আই টিত ডিগ্ৰী নাই মই জনাত মানে খুব কম সংখ্যক শিক্ষানুষ্ঠানত আছে গতিকে তুমি বি এছ চি ডিগ্ৰীটো ল'লা তাৰপিছত তুমি মাষ্টাৰ ডিগ্ৰী কোৰ্চ কৰিব পাৰা এম চি এ মাষ্টাৰ ইন কম্পিউটাৰ এপ্লিকেশ্যন কৰিব পাৰা তোমাৰ প্ৰথম কথা হ'ল তুমি হয়তো ইঞ্জিনিয়াৰিঙৰ এণ্ট্ৰেঞ্চ দি চি ডবল ই বা জে ডবল ই মেইনছ দি পেলাই মেইনছৰ পিছত এডভান্স ক্লিয়াৰ কৰিলে আই আই টিবিলাকত এডমিশ্যন ল'ব পাৰা কম্পিউটাৰ ছায়েন্স বা ইনফৰ্মেশ্যন টেকন'লজিত নহ'লে তুমি
NIT বিলাগত ন্যাশনাল ইনস্টিটিউট অফ টেকনোলজি নহলে স্টেট গভর্নমেন্টৰ ইঞ্জিনিয়ারিং কলেজ বিলাগত বিটেক বা বি ইন কম্পিউটার সায়েন্স বা ইনফরমেশন টেকনোলজিত কৰিব পাৰা নেক্সট কিবা কাৰণত তুমি যদি নাই পোৱা ডিগ্ৰী কৰিবা তেতিয়াহলে তুমি পলিটেকনিকৰ যোগেদিও তুমি কম্পিউটার সায়েন্সত ডিপ্লোমা ডিগ্ৰীটো কৰি পেলাই লেটাৰেল এন্ট্ৰি আগতে কৈছিলোঁ লেটাৰেল এন্ট্ৰি যোগেদি তুমি ছেকেণ্ড ইয়াৰত বিটেক বা বি কম্পিউটার সায়েন্সত কৰিব পাৰা সেইটো এটা অপশ্যন নহলে তুমি বেচেলৰ ইন কম্পিউটাৰ এপ্লিকেশ্যন কৰিব পৰা ডিগ্ৰী হাই ছেকেণ্ডেৰী পাছ কৰাৰ পিছত তাৰপিছত তুমি মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন কৰিব পৰা বেচেলৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন কৰা মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন কৰিব পৰা নহ'লে তুমি ফিজিক্সত বা আই টিত বি এছ চি কৰাৰ পিছত মাষ্টাৰ ইন কম্পিউটাৰ এপ্লিকেশ্যন কৰিব পাৰা এতিয়া তোমাৰ যেনেকৈ য'ত সুবিধা হয় যোনটো পঢ়িবৰ কাৰণে সুবিধা পোৱা তেতিয়াহ'লে সেইটো যোগেদি তুমি টেকনিকেল লাইনত তুমি যাব পাৰা এতিয়া তুমি নিজে ডিচিশ্যন লোৱা তুমি কেনেকৈ ক'ত পাঠ্যক্ৰমত পঢ়িলে তুমি নিজৰ পথত আগুৱাই যাব পাৰা এতিয়া ইণ্ডিয়ান নেভি এতিয়া উপায় কেইবাটাও আছে প্ৰথম কথা হ'ল হাই ছেকেণ্ডেৰী পাছ কৰাৰ পিছত নেশ্যনেল ডিফেন্স একাডেমি এন ডি এটা এক্সাম হয় তাৰ কাৰণে ফিজিক্স কেমেষ্ট্ৰি মেথছত ভালদৰে উত্তীৰ্ণ হ'ব লাগিব উত্তীৰ্ণ হোৱাৰ পিছত এই পৰীক্ষাটোৰ কাৰণে প্ৰিপেয়াৰ কৰি পেলাই দিব লাগিব আৰু তাৰ লগে লগে মই কৈছিলোঁ যে আগতে কৈছিলোঁ এই ফিজিকেল এডুকেশ্যনটো মাষ্ট হাইট অনুযায়ী বয়স অনুযায়ী ওখ হয়নে নহয় বয়স অনুযায়ী ওখ হয়নে নহয় তাৰ ৱেইট আছে নে নাই গতিকে এনেকুৱা ধৰণৰ বহুত কথা আছে গতিকে এই যিটো মানে যাৰ কাৰণে পাছলৈ ইণ্টাৰভিউ যিটো হয় সেইটো বহুত পাঁচদিনমানলৈকে ইণ্টাৰভিউটো হয় মানে সেই টেষ্টটো বহুত টাফ হয় ইণ্টাৰভিউটো গতিকে মানে সেয়াৰ কাৰণে ফিজিকেলি ফিটনেছটো ইয়াৰ পৰা এতিয়াৰ পৰা ভালদৰে প্ৰস্তুতি চলাব লাগিব আৰু এন ডি এ কাৰণে বছৰত দুবাৰ পৰীক্ষাৰ কাৰণে দুবাৰ পৰীক্ষা হয় নেশ্যনেল ডিফেন্স একাডেমিৰ কাৰণে সেই পৰীক্ষাটো যেতিয়া এডভাৰ্টাইজমেণ্ট দিব জেনেৰেলি আছাম ট্ৰিবিউন পেপাৰখনৰ এডভাৰ্টাইজমেণ্টটো আহে বছৰত দুবাৰ হয় পৰীক্ষাটো নেশ্যনেল ডিফেন্স একাডেমি সেইটো হ'ল হাই ছেকেণ্ডেৰী ছায়েন্সত ফিজিক্স কেমেষ্ট্ৰি লৈ পেলাই উত্তীৰ্ণ হ'লে এপিয়াৰ হ'ব পাৰি তাৰপিছত আহিলে কম্বাইন ডিফেন্স ছাৰ্ভিচ এক্সাম তাৰ যোগেদিও এপিয়াৰ হ'ব পাৰি সেইটো কাৰণে হ'ব ছায়েন্সত বি এছ চি নহ'লে বি এছ চি পাছ কৰিব লাগিব ফিজিক্স কেমেষ্ট্ৰি বা মেথছত থাকি পেলাই বি এছ চি পাছ কৰাৰ পিছত কম্বাইন ডিফেন্স ছাৰ্ভিচ এক্সামিনেশ্যন দিব পাৰি নহ'লে তাৰোপৰি আৰু এটা আছে যদি ইঞ্জিনিয়াৰিঙত ইলেক্ট্ৰিকেল মেকানিকেল ছাবজেক্টত যদি বিটেক ডিগ্ৰী হয় তেতিয়াহ'লে ইঞ্জিনিয়াৰিঙৰ যোগেদি ইউনিভাৰ্চিটি এন্ট্ৰি বুলি এটা সুবিধা আছে গতিকে এতিয়া তিনিটা উপায় আছে এন ডি এছ যোগেদি চি ডি এছ যোগেদি ডিগ্ৰী পাছ কৰাৰ পিছত নহ'লে ইঞ্জিনিয়াৰিং এণ্ট্ৰেঞ্চ ইঞ্জিনিয়াৰিং ডিগ্ৰী পাছ কৰাৰ পিছত ইউনিভাৰ্চিটি এন্ট্ৰি যোগেদি যাব পাৰি এতিয়া নিজৰ তোমাৰ এতিয়া যোনটো সুবিধা হয় যিটো পাঠ্যক্ৰমৰ যদি তুমি সেইটো পাঠ্যক্ৰমৰ যোগেদি তুমি চাপ'জ তুমি প্ৰথমতে দিলা এন ডি এ যোগেদি ট্ৰাই কৰিলা এন ডি এ যোগেদি তুমি পৰা নাই তেতিয়াহ'লে তুমি ডিগ্ৰী পঢ়ি পেলাই চি ডি এছৰ যোগেদি যোৱা যদি চি ডি এছ যদি নোৱাৰা তোমাৰ নহ'লে ইঞ্জিনিয়াৰিং তুমি গতিকে চাব লাগিব তুমি কোনটো যোগেদি তোমাৰ সুবিধা হয় তুমি সেইমতে তুমি আগবাঢ়িব লাগিব এতিয়া মই ক'লোঁ যে তিনিটা অপশ্যন সুবিধা আছে তাৰপৰা বেলেগো উপায় আছে তুমি নেভি মানে অকল নেভি নেভি এতিয়া নেভি বেলেগ বেলেগ ছেকশ্যন আছে মই আগতেও কৈছিলোঁ যে নেভিত অকল যে নেভি মানে তুমি অকল নেভি ফৰ্চটোতে জইন কৰিবা সেইটো কথা নহয় নেভিত ক্লাৰিকেল পজিশ্যন আছে আনকি নেভিত তুমি বাদ্যযন্ত্ৰ বজোৱাৰ কাৰণেও চাকৰি আছে তুমি কিবা মেণ্ডলিন বজোৱা তুমি তুমি কিবা বেলেগ মিউজিকেল ইনষ্ট্ৰুমেণ্ট বজোৱা তুমি তাৰ কাৰণেও চাকৰি আছে তুমি তেনেকৈ ৰাজধানীৰ চাকৰি আছে যেনেকৈ ক্লাৰিকেল পষ্টৰ কাৰণে চাকৰি আছে এতিয়া চাবলৈ তুমি যদি ভাবিছা নেভিত যাবা তুমি এতিয়া কোনটো পজিশ্যনৰ কাৰণে নেভিত যাবা জাষ্ট তুমি ফৰ্চটোত যাবানে কি যিটো ডিফেন্স ফৰ্চটোত যাবানে তুমি নাই বেলেগ ফিল্ডত যাবা মানে নাই তুমি অফিচ ষ্টাফ থাকিব বিচাৰানে ক্লাৰিকেল পজিশ্যনত থাকিব বিচাৰিছানে নে অফিচাৰ পজিশ্যনত থাকিব বিচাৰিছা তুমি সেইটো তুমি নিজৰ ফালে তুমি ভাবি ল'বা মানে কোনটো ফালে তোমাৰ সুবিধা হ'ব মানে নাই এনেই জাষ্ট বি কৈছে মই কৈছিলোঁ যে বি এছ চি পাছ হাই ছেকেণ্ডেৰী ছায়েন্সত পঢ়াৰ পিছত এতিয়া কিছুমান পাঠ্যক্ৰম যেনে ইণ্টিগ্ৰেটেড কৈছে যে ইণ্টিগ্ৰেটেড ল' পঢ়ে পাঁচ বছৰীয়া ল' পঢ়িব পাৰে পাঁচ বছৰীয়া কোনোবাই জাৰ্ণেলিজিম পঢ়িব পাৰে ডিগ্ৰী মই যেনেকৈ বি চি এ কথা ক'লোঁ গতিকে কোনোবাই বি বি এ পঢ়িব বেচেলৰ অফ বিজনেছ এডমিনিষ্ট্ৰেশ্যন পঢ়িব পাৰে কোনোবাই জাৰ্ণেলিজিম পঢ়িব পাৰে এনেকুৱা অসংখ্য পাঠ্যক্ৰম আছে আচলতে যে ডিপেণ্ড কৰিব আচলতে কুৱেশ্যনবিলাক কৰিছে কিন্তু তাৰ লগে লগে মানে আছে হবিৰ লগত লিংক আপ কৰি এনেকৈ কৰিলে তেতিয়া কুৱেশ্যনটো আনচাৰটো বেছি ভালদৰে দিব পাৰে স্পেচিফিক তেতিয়া হয় তাৰমানে এতিয়া মানে কি মানে কুৱেশ্যনটো মানে বহুত বহল হৈ গৈছে মানে কৈছে যে হাই ছেকেণ্ডেৰী পাছ কৰাৰ পিছত আৰু মানে বেলেগ কি পঢ়িব পাৰে মানে এইটো কুৱেশ্যনটো মানে আনচাৰটো দিবলৈ অলপ অসুবিধা হয় মানে সঁচা কথা ক'ব গ'লে মানে এনেকুৱা হাজাৰ হাজাৰ পাঠ্যক্ৰম আছে যিটো হাই ছেকেণ্ডেৰী ছায়েন্সত পাছ কৰাৰ পিছত আচলতে ছায়েন্সত পঢ়িলে কিছুমান সুবিধা হয় তেতিয়া আৰ্টছৰ বস্তুও পঢ়িব পাৰে কমাৰ্চৰ বস্তুও পঢ়িব পাৰে আৰু যিকোনো প্ৰফেচনেল কোৰ্চো ল'ব পাৰে মানে সেইটো এটা সুবিধা হয় ছায়েন্সত পঢ়িলে মানে তাৰমানে তুমি বিচাৰিছে ল' পঢ়িব বিচাৰিছা তুমি এতিয়া কথাটো হ'ল তুমি হাই ছেকেণ্ডেৰী পাছ কৰাৰ পিছত তুমি পাঁচ বছৰ ল' কোৰ্চটোও পঢ়িব পাৰা নহ'লে তুমি ডিগ্ৰী এটা পঢ়ি পেলাই
ডিগ্ৰী লৈ পেলাই যিকোনো এটা বিষয়ত ডিগ্ৰী লৈ পেলাই তুমি তিনিবছৰীয়া ল' কোৰ্চটো পঢ়িব পাৰা। এতিয়া কথাটো হ'ল, তুমি যদি সঁচাকৈ তুমি যদি ওকালতি লাইনতে যাবলৈ বিচাৰিছা তেতিয়াহ'লে তুমি ইণ্টিগ্ৰেটেড মানে কি পাঁচবছৰীয়া ল' কোৰ্চটো পঢ়িলে তোমাৰ সেইটোত সুবিধা হ'ব। আৰু যদি কিন্তু তেতিয়াহ'লে কি হ'ব, তোমাৰ কিন্তু সেইটো পূৰা স্পেচিফিক হৈ থাকিব। তুমি যদি ডিগ্ৰীটো পঢ়ি পেলাই যদি তিনিবছৰীয়া ল' কোৰ্চটো পঢ়া তেতিয়াহ'লে তোমাৰ ৰাস্তাটো অলপ বহল হৈ থাকিব। কিবা কাৰণত তোমাৰ ল'টো যদি বেয়া লাগিলে পঢ়া পাঠ্যক্ৰমত তেতিয়াহ'লে তুমি বেলেগ ফালে চাকৰিৰ কাৰণে বা কম্পিটিটিভ এক্সাম দিবৰ কাৰণে তোমাৰ অলপ কষ্ট কৰিব লাগিব তাৰমানে। গতিকে তুমি এতিয়া সিদ্ধান্ত ল'ব, তুমি যে একদম ল'টো যদি তুমি ডিটাৰমাইন যে নাই মানে মই ল'য়ে পঢ়িম, মই তাতে ওকালতিয়ে কৰিম, তেতিয়াহ'লে ঠিক আছে, তুমি পাঁচবছৰীয়া ল'টো পঢ়িব পাৰা। আৰু তুমি যদি দুধুমুঠু অৱস্থা আছে তেতিয়াহ'লে তুমি প্ৰথম কথা হ'ল তুমি যিকোনো এটা বিষয়ত ডিগ্ৰীটো লৈ লোৱা, তাৰপিছত ডিগ্ৰীটো লোৱাৰ পিছত তোমাৰ মানে ৰাস্তাটো বহল হৈ থাকিব। তাৰপৰা ডিগ্ৰীটো লোৱাৰ পিছত তুমি তিনিবছৰীয়া ল' পাঠ্যক্ৰমটো পঢ়া। আৰু এনেকুৱা নহয় যে মানে ল' পাঠ্যক্ৰম পঢ়া মানে যে অকল ওকালতিয়ে কৰিব পাৰি, যে কোৰ্টত বহি পেলাই অকল ওকালতি, এনেকুৱা নহয় যে তাৰ জুডিচিয়েল মেজিষ্ট্ৰেটৰ কাৰণে কিছুমান আছাম জুডিচিয়েল ছাৰ্ভিচ এক্সামিনেশ্যন এটা আছে, তাৰ কাৰণে তুমি এপ্লাই কৰিব পাৰা। আৰু প্ৰতিটো ডিপাৰ্টমেণ্টত আজিকালি কোম্পানীবিলাকতো এটা ল' অফিচাৰ এপইণ্ট কৰে, মানে প্ৰতিটো অৰ্গেনাইজেশ্যনতে মানে এজন ল' অফিচাৰ থাকে। আকৌ ল' বহুত ভাগ আছে, চিভিল ল' যেনেকৈ ক্ৰিমিনেল ল' আছে, তেনেকৈ শিশুৰ কাৰণে আছে ল', গতিকে ভাগ ভাগ আছে, আৰু স্পেচিফিক আছিলে আজিকালি বস্তুবিলাক মানে। অকল তুমি অকল ল'টো পঢ়িলে নহ'ব, তোমাক মাষ্টাৰ ডিগ্ৰী হ'লে তুমি স্পেচিফিক ল'ও পঢ়িব লাগিব মানে, তেতিয়াহে তোমাৰ জীৱন নিৰ্বাহ কৰাত বেছি সুবিধা হ'ব মানে। এতিয়া তুমি ভাবিব লাগিব, তুমি এতিয়া যেতিয়া ল'টো পঢ়িবা তেতিয়া তুমি গম পাবা মানে যে কেনেকুৱা ধৰণৰ, তুমি গম পাবা যে কোনটো ল' পঢ়িলে মানে তোমাৰ স্পেচিফিক পঢ়িলে মানে তোমাৰ বেছি সুবিধা হ'ব মানে, তুমি কিহত ইণ্টাৰেষ্টেড, তোমাৰ হবিৰ লগত যদি লিংক আপ কৰিবা, তুমি যদি বোলে কিছুমান বোলে শিশুৰ লগত তুমি ভাল পোৱা বোলে, এনেকুৱাও কিছুমান আছে। আকৌ কোম্পানী ল'ও আছে মানে, তুমি যদি অনুষ্ঠান প্ৰতিষ্ঠান অৰ্গেনাইজেশ্যনৰ লগত থাকিব তেতিয়া কোম্পানী ল'ও আছে, তোমাৰ আকৌ চিভিল ল' জেনেৰেলি, তাৰ ক্ৰিমিনেল ল', গতিকে এনেকুৱা অসংখ্য ভাগ আছে মানে স্পেচিফিক মানে। তুমি এতিয়া চাব লাগিব তুমি এতিয়া ওকালতি কৰি থাকিবা নে তুমি মেজিষ্ট্ৰেট হ'ব বিচাৰানে, নে তুমি কোনোবা কোম্পানীটো চাকৰি কৰিব মন আছে যে ল' অফিচাৰ হিচাপে, তুমি সেইটো চাবলৈ তুমি কেনেকৈ ধৰে তুমি কোনটো লাইনত তুমি যাবলৈ বিচাৰা মানে, সেইটো ডিপেণ্ড কৰিব তোমাৰ ওপৰত মানে। এতিয়া মানে কি, প্ৰথমতে কয় যে কম্পিটিটিভ এক্সাম মানে নেকি, প্ৰথম হ'ল কম্পিটিটিভ এক্সাম হ'ল ইউ পি এছ চিয়ে কণ্ডাক্ট কৰা ইণ্ডিয়ান চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন, ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিচ এক্সামিনেশ্যন, ইণ্ডিয়ান ইঞ্জিনিয়াৰিং ছাৰ্ভিচ এক্সামিনেশ্যন, কম্বাইণ্ড মেডিকেল ছাৰ্ভিচ এক্সামিনেশ্যন, ইণ্ডিয়ান ষ্টেটিষ্টিকেল ছাৰ্ভিচ এক্সামিনেশ্যন, ইণ্ডিয়ান ইকনমিক ছাৰ্ভিচ এক্সামিনেশ্যন, ষ্টাফ ছিলেকশ্যন কমিশ্যনে গ্ৰেজুৱেট লেভেল এক্সামিনেশ্যন, ষ্টাফ ছিলেকশ্যনে কম হাই ছেকেণ্ডেৰী লেভেল এক্সামিনেশ্যন, বেংক প্ৰভিজনেৰী অফিচাৰ ষ্টেট বেংক বা ৰিজাৰ্ভ বেংক বা আই পি পি এছ এ পতা বেংক প্ৰভিজনেৰী অফিচাৰৰ কাৰণে বা ক্লাৰিকেল পজিশ্যনৰ কাৰণে, তাৰপিছত আহিলে নেশ্যনেল এলিজিবিলিটি টেষ্ট বা নীট বা চি ডবল ই বা গেট গ্ৰেজুৱেট টেষ্ট ইন ইঞ্জিনিয়াৰিং, গতিকে এইবিলাক হ'ল আমি কম্পিটিটিভ এক্সাম ষ্টেট লেভেল বা নেশ্যনেল লেভেলৰ। গতিকে কম্পিটিটিভ এক্সামত ছাকচেছ হ'বৰ কাৰণে দীঘলীয়া প্ৰস্তুতিৰ প্ৰয়োজন। প্ৰথমতে সেই কম্পিটিটিভ এক্সামবিলাকৰ চিলেবাছখন গোটাই ল'ব লাগিব। চিলেবাছখনৰ লগে লগে কমেও 10 বছৰৰ কুৱেশ্যন বেংকখন গোটাই পেলাই সেই পাৰ্টিকুলাৰ বিষয়টোৰ ওপৰত চাব লাগিব। কোনোবা এটা ছাবজেক্টত হ'লে লাষ্ট 10 বছৰত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে সেই বিষয়ে অধ্যয়ন কৰি ল'ব লাগিব। তাৰ লগে লগে তাৰ আনুষংগিক পাঠ্যপুথি গাইডবুকখন জাষ্ট চাবৰ কাৰণে, কিন্তু প্ৰথম কথা ৰেফাৰেঞ্চ বুক হিচাপে এজ এ মেইন হ'ল টেক্সটবুক, টেক্সটবুকে মেইন। এতিয়া মই যে কৈছোঁ যে ইউ পি এছ চি এক্সামৰ কাৰণে, ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচ এক্সামিনৰ কাৰণে যিটো পৰীক্ষাৰ কাৰণে এন চি আৰ টিয়ে পাব্লিছ কৰা কিতাপবিলাক সকলোৱে প্ৰিফাৰ কৰে, ক্লাছ 5-6ৰ পৰা 11-12লৈকে প্ৰতিটো বিষয়, সেইখিনি হ'ল জেনেৰেল ষ্টাডিজ পেপাৰৰ কাৰণে সুবিধা হয়। তাৰোপৰি মই আচলতে আগতে এইখিনি কথা কৈছিলোঁ, হয়তো মন দিয়া নাই বা আকৌ কুৱেশ্যনটো একে ৰিপিট হৈছে। তাৰোপৰি জেনেৰেল নলেজৰ কাৰণে এখন পেপাৰ দ্য আছাম ট্ৰিবিউন, দ্য হিন্দু, কুৰুক্ষেত্ৰ, যোজনা, এমপ্লয়মেণ্ট নিউজ, ইণ্ডিয়ান গভৰ্ণমেণ্টৰ পাব্লিকেশ্যনৰ ইণ্ডিয়া প্ৰতিটো ইয়াৰ পাব্লিক ইণ্ডিয়া 2018, সেইদৰে অসম চৰকাৰো ষ্টেটিষ্টিকেল ডাটা হেণ্ডবুক আছে বা ইকনমিক্স হেণ্ডবুক আছে, গতিকে অসম চৰকাৰৰ বিভিন্ন বিভাগৰ খতিয়ানৰ কাৰণে পাব্লিছ কৰে, গতিকে এই কিতাপবিলাক আমি সংগ্ৰহ কৰিব লাগিব। তাৰোপৰি প্ৰতিদিনে পেপাৰবিলাকত চাই পেলাই জেনেৰেলবিলাক গোটাব লাগিব। আৰু যিটো পৰীক্ষাৰ কাৰণে দিয়া হয় সেই পৰীক্ষাটো স্পেচিফিক ছাবজেক্টৰ কাৰণে, যেনে ইউ পি এছ চি এক্সামৰ কাৰণে চাপ'জ কোনোবাই যদি ইকনমিক ছাবজেক্টটো ল'ব বিচাৰিছে, তাত ইকনমিক ছাবজেক্টৰ অপশ্যনেল পেপাৰখনত কি কি বিষয় পাঠ্যক্ৰমত কি কি আছে চিলেবাছখনত, সেই বিষয়ে লগে লগে ডিগ্ৰী পঢ়াৰ লগে লগে তাৰ পাঠ্যক্ৰমৰ লগত সংগতি থকা কি কি বিষয় পাঠ্যক্ৰমত কি কি চিলেবাছত কি কি আছে, সেই চেপ্টাৰটো কি কি আছে, তাৰ লগে লগে যদি প্ৰস্তুতি চলাই যায় তেতিয়াহ'লে বেলেগকৈ কোচিং ল'ব লাগিব, কোনো কথা নাই আচলতে। যিটো লগে লগে হৈ যাব ক্লিয়াৰটো, 10 বছৰৰ কুৱেশ্যন পেপাৰ বোলে ইকনমিক্সৰ এই ছাবজেক্টটোৰ এই চেপ্টাৰটোৰ পৰা কি আহিছে, ক্লাছত পাঠ্যক্ৰমত পঢ়ি আছে, ক্লাছত পঢ়াই আছে, লগে লগে চাই ল'লে হৈ গ'ল। এখন গাইডবুকত কেনেদৰে কুৱেশ্যনবিলাক আনচাৰ কৰিব লাগে, কেনেকুৱা ধৰণৰ আনচাৰবিলাক কেনেকৈ আছে, গতিকে সেইখিনি যদি প্লেনিংটো কৰিলে তেতিয়াহ'লে কোনো কোচিঙৰ কথাই নাই। আৰু ইণ্টাৰনেটতো আজিকালি বহুতো তথ্য পোৱা যায়, সেইখিনি চাবাই। কিন্তু মেইন কথা হ'ল যে টেক্সটবুকটো মেইন,
গাইডবুক এখন জাস্ট রেফারেন্সৰ কাৰণে টেক্সটবুকতে শুদ্ধ কথা থাকে কোনোবা এখন গাইডবুকত হয়তো শুদ্ধ কথা নাথাকিব পাৰে এনেকুৱা বহুত গাইডবুক ওলাইছে সঁচা কথা ক'ব গ'লে মানে বহুত ব্যৱসায় ভিত্তিক ওলাইছে তাৰ হয়তো বহুত তথ্য ভুল আছে গতিকে মেইন কথা হ'ল টেক্সটবুক মেইন আৰু ছাত্ৰ ছাত্ৰীসকলে ইউনিভাৰ্চিটি এক্সামৰ কাৰণে যাতে অকল গাইডবুক পঢ়িব লাগে পৰীক্ষা নিদিয়ে অকল পৰীক্ষাত পাছ কৰিলে নহ'ব কম্পিটিটিভ পৰীক্ষাৰ কাৰণে যদি নলেজটো থ্ৰ' নহয় এ টু জেড যদি বুজি নলয় তেতিয়াহ'লে কম্পিটিটিভ পৰীক্ষাবিলাকত কোৱালিফাই নহ'ব ইউনিভাৰ্চিটি এক্সামত হয়তো টপাৰ হ'ব পাৰে কম্পিটিটিভ এক্সামত হয়তো কোৱালিফাই নকৰিব পাৰে গতিকে টেক্সটবুকত থকা প্ৰতিটো শব্দই প্ৰথম পৃষ্ঠাৰ পৰা লাষ্ট পৃষ্ঠালৈ পৰীক্ষাত নাহে বুলি নহয় পৰীক্ষাত অহা নহা পিছৰ কথা কিন্তু কম্পিটিটিভ এক্সামবিলাকৰ কাৰণে বা পিছৰ জীৱনত কাৰণে থ্ৰ' হ'বই লাগিব কনচেপ্ট ক্লিয়াৰ হ'ব লাগিব তেতিয়াহে কম্পিটিটিভ এক্সামবিলাকৰ কোৱালিফাই হ'ব আৰু যিহেতু মেইন হ'ব আল্টিমেট ছিলেকশ্যন হ'ব পাৰ্চনেল ইণ্টাৰভিউত সেই পাৰ্চনেল ইণ্টাৰভিউবিলাকত যেতিয়া কুৱেশ্যন কৰিব তেতিয়াই গম পাব ছাত্ৰজন সঁচাকৈ সেই পাৰ্টিকুলাৰ পোষ্টটোৰ কাৰণে চুইটেবল হয়নে নহয় ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচ এক্সামৰ কাৰণে অকল পৰীক্ষাত এপিয়াৰ হ'লে নহ'ব যিহেতু সেই ব্যক্তিজনে এখন ৰাজ্যৰ বিভিন্ন গুৰুত্বপূৰ্ণ পদত অধিষ্ঠিত হ'ব বা এখন জিলাৰ মুৰব্বী হ'ব এখন জিলাখন শাসন কৰিব লাগিব গতিকে তেওঁ কিছুমান গুণ থাকিব লাগিব মেণ্টেলি তেওঁ প্ৰিপেয়াৰ হয়নে নহয় সেই কুৱেশ্যনৰ আনচাৰ যোগেদি ওলাই পৰিব যদি আনচাৰবিলাক যদি সঠিকভাৱে সঠিক ৰূপত দিব নোৱাৰে তেতিয়াহ'লে হয়তো কোৱালিফাইং নহ'ব পাৰে মেইনছত ক্লিয়াৰ কৰিছে কিন্তু পাৰ্চনেল ইণ্টাৰভিউতে ওলাই পৰিব যে সেইজনৰ প্ৰশাসনিক দক্ষতা আছেনে নাই গতিকে কোনোবা এটা পৰীক্ষা দিয়াৰ আগতে সেই পজিশ্যনটোৰ কাৰণে নিজকে চুইটেবল হয়নে নহয় তেনেকুৱা গুণ আছেনে নাই নিজে জানি ল'ব লাগিব উদাহৰণস্বৰূপে এজন উপায়ুক্তই হয়তো ৰাতি 12টা বজাত কিবা যদি গণ্ডগোল হৈছে কোনোবা জেগাত ৰাতি 12টা বজাতো গৈ উপস্থিত হ'ব লাগিব যদি সেই কামটো যদি কৰিবলৈ যদি সাজু নাই তেতিয়াহ'লে তেনেকুৱা পজিশ্যনৰ কাৰণে পৰীক্ষাৰ কাৰণে প্ৰস্তুতি নচলোৱাই ভাল গতিকে নিজে জানি ল'ব লাগিব যে এই পজিশ্যনটো হ'লে মই কেনেকুৱা ধৰণৰ কাম কৰিব লাগিব তাৰ কাৰণে মোৰ দক্ষতা আছেনে নাই মই তাক সঠিকৰূপে ৰূপায়ণ কৰিব পাৰিমনে নোৱাৰে গতিকে এইবিলাক যদি নিজে থ্ৰলি হৈ নলয় তেতিয়াহ'লে কিন্তু এনে পৰীক্ষাবিলাক এপিয়াৰ হৈ লাভ নহ'ব গতিকে কি পজিশ্যনৰ কাৰণে মই টিচাৰ হ'ব গৈ আছোঁ মই ছাত্ৰ ছাত্ৰীক বুজি নোপোৱা ছাত্ৰজনক মই 100 বাৰ বুজাব পাৰিমনে নোৱাৰিম সেই শ্ৰেণীটোত হয়তো বহুত চোকা ছাত্ৰ থাকিব পাৰে হয়তো বহুত কম মেধা সম্পন্ন ছাত্ৰ থাকিব পাৰে গতিকে সেই কম মেধা সম্পন্ন ছাত্ৰজনক 100 বাৰ মই বুজাব পাৰিমনে নোৱাৰিম মই ডক্টৰ হ'ব গৈ আছোঁ মই সেই ডক্টৰ হ'ব গ'লে মানে এই ৰোগীজন দুখীয়া এই ৰোগীজন ধনী এই দুজন ডকাইতি এই ৰোগীজন দাগি এনে ভাবি ল'লে নহ'ব মোৰ উদ্দেশ্যটো হ'ল মই এই ৰোগীজনক চিকিৎসা কৰা গতিকে এই গুণবিলাক আছেনে নাই মোৰ সেইখিনি কথা মই নাৰ্ছ হ'ব গৈ আছোঁ মই নাৰ্ছিং কৰিলে মানে এই ৰোগীজনক মই চিকিৎসা কৰিবলৈ ৰেডি আছোঁ নাই এইজন বয়সীয়াল মানুহ এইজনে কথা বুজি নাপায় এইজন শিশু নিচিনা এই শিশুজনক শিশু এটাক মই বুজাব লাগিব গতিকে সেইখিনি গুণ আছে নাই গতিকে এনেকুৱা ধৰণৰ গুণ কিছুমান কিছুমান কেৰিয়াৰত এই কিছুমান গুণ থাকিব লাগিব যদি এই গুণবিলাক নাথাকে তেতিয়াহ'লে সেই পজিশ্যনটোত চলাই নে কিছু অসুবিধা হ'ব পাৰে গতিকে এই ধৰণৰ কথাবিলাক জানি বুজি যদি আগুৱাই যায় তেতিয়াহ'লেহে ভৱিষ্যতে নিজে সংস্থাপিত হোৱাৰ লগতে সমাজৰ কাৰণে কিছু কাম কৰিব পাৰিব নহ'লে কিন্তু দুৰ্নামো ভাগি হ'ব লগতে নিজেও কামটো কৰি ছেটিছফাই নহ'ব গতিকে এইখিনি যদি কথা মই যিখিনি কথা ক'লোঁ আচলতে এনেকুৱা কথা বহুত আছে যে মই আগতে এইখিনি কথা কোৱা নাছিলোঁ গতিকে এইখিনি কথাৰ লগত মোৰ মনলৈ অহাৰ কাৰণে মই এইখিনিৰ লগত লিংক আপ কৰি দিলোঁ গতিকে এইখিনি কথা সকলো ক্ষেত্ৰতে প্ৰযোজ্য হ'ব এতিয়া এইটো প্ৰশ্ন আছিলে মই আগতেও কৈছিলোঁ বি এ নকৰাকৈ এতিয়া হয় বি এ নকৰা মানে কি তুমি এতিয়া মই কৈছিলোঁ এতিয়া ষ্টাফ ছিলেকশ্যন কমিশ্যনৰ হায়াৰ ছেকেণ্ডেৰী লেভেল এটা পৰীক্ষা হয় গতিকে সেই পৰীক্ষাটো তুমি প্ৰিপেৰেশ্যন কৰিব পাৰা আৰু এনেকুৱা বহুত আছে যিহেতু কিছুমান ব্যক্তিগত খণ্ড বা পাব্লিক ছেক্টৰতো আছে এনেকুৱা বহুত চাকৰি হয়তো কিছুমান তুমি এডিশ্যনেল কিন্তু এনেকুৱা নহয় যে তুমি কিছুমান এডিশ্যনেল নলেজ থাকিব লাগিব যেনেকৈ তুমি কম্পিউটাৰ কিবা নলেজ থাকিব লাগিব ডিপ্ল'মা কোৰ্চ থাকিব লাগিব বা আজিকালি জি এছ টি আহিছে তাৰ ওপৰত কিবা ডিপ্ল'মা বা কম্পিউটাৰ নলেজটো গোটাব লাগিব কিছুমান ছফ্টৱেৰ বিষয়ে শিকিব লাগিব গতিকে এনেকুৱা কিছুমান এডিশ্যনেল গুণ থাকিব লাগিব নহ'লে কি হয় মই কৈছোঁ বাৰে বাৰে আজিকালি মিনিমাম এটা ডিগ্ৰী হ'লেহে বহুত চাকৰিৰ কাৰণে এপ্লাই কৰিব পাৰি মানে গতিকে তুমি বি এ যদি কোৰ্চ নোৱাৰা তেতিয়াহ'লে কিছুমান তুমি ডিপ্ল'মা কোৰ্চ কিছুমান কৰিব লাগিব আই টি আই যোগেদি হওক বা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ যোগেদি হওক টাইম টু টাইম কিছুমান অনুষ্ঠান প্ৰতিষ্ঠানে কিছুমান বিষয়ৰ ওপৰত প্ৰশিক্ষণ দিয়ে উদাহৰণস্বৰূপে ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰেনৰশ্বিপে দিয়ে আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিয়ে দিয়ে আৰু আপোনালোকৰ অনুষ্ঠান প্ৰতিষ্ঠানৰ আপোনালোকৰ প্ৰতিষ্ঠানেও দিয়ে নিশ্চয় কিছুমান পাঠ্যক্ৰমৰ ওপৰত মানে গতিকে সেই অনুষ্ঠান প্ৰতিষ্ঠানৰ যোগে প্ৰশিক্ষণবিলাক গ্ৰহণ কৰিব লাগিব আৰু তাৰ প্ৰশিক্ষণ গ্ৰহণ কৰাৰ পিছত হয়তো কোনোবা স্বনিৰ্ভৰশীল হ'ব হয়তো কোনোবা অনুষ্ঠান প্ৰতিষ্ঠান এই চাৰ্টিফিকেটৰ ওপৰত ভিত্তি কৰি পেলাই নিজৰ যোগ্যতা অনুযায়ী নিয়োজিত হ'ব পাৰে কথাটো সেইটো তাৰমানে
আৰু এটা কথা কিন্তু সকলো এটা কথা মনত ৰাখিব লাগিব অকল নিজে নিয়োজিত হলে নহ'ব নিজৰ অঞ্চলটোৰ কাৰণে সমাজখনৰ কাৰণেও এটা দায়িত্ব আছে গতিকে সেইটো কথাও এটা মন দিব লাগিব অকল মানুহ হিচাপে আচলতে প্ৰকৃত মানুহ অকল নিজে নিয়োজিত হৈ থাকিলে নহ'ব কিন্তু নিজৰ লাইফত নিজে যাতে সমাজৰ কাৰণে কিবা এটা সকলো ছাত্ৰ ছাত্ৰীয়ে যাতে মনত ৰাখে যাতে মানে যিটো চৰকাৰ বুলি বেলেগ বস্তু নাই আমিয়ে চৰকাৰ পাতিছোঁ চৰকাৰে কিবা কৈ দিব আমিয়ে নিজৰ অঞ্চলটোৰ কাৰণে নিজৰ ৰাজ্যখনৰ কাৰণে নিজৰ জিলাখনৰ কাৰণে নিজৰ সামৰ্থ্য অনুযায়ী নিজেও সেইটো কথা কিন্তু মন দিব লাগিব মানে নিজৰ কেৰিয়াৰটোৰ লগে লগে মানে সেইটো কথা মই বাৰে বাৰে সকলো অনুষ্ঠান প্ৰতিষ্ঠানতে অনুষ্ঠান আলোচনা চকা এই কথাটো মই উল্লেখ কৰোঁ মানে সেইটো কথা ভাবিবলৈ অকল নিজকে নহয় মানে নিজৰ ঘৰখনৰ আন সদস্যসকলৰ কথাও ভাবিব লাগিব নিজৰ কেৰিয়াৰটো ঠিক আছে কিন্তু নিজৰ তাৰ কাৰণে অলপ টাইম দিব লাগিব তাৰ কাৰণে অলপ নিজৰ ফালৰ পৰা অলপ বৰঙণি আগবঢ়াব লাগিব অঁ সকলো ক্ষেত্ৰতে অলপ নিজৰ লেভেলত মানে নিজৰ যোগ্যতা অনুযায়ী এজ এ ছাত্ৰ হিচাপে বা এজ এ কোনোবা ক্ষেত্ৰত নিয়োজিত হ'লা তাৰ বিষয়ে সময়ত কেনেকৈ নিয়োজিত হৈ পেলাই কেনেকৈ সমাজৰ কাৰণে কিবা এটা অন্তত সমাজক দিব পাৰি আগতে মই উল্লেখ কৰিছিলোঁ ৰেলৱে বিভিন্ন পজিশ্যন আছে বিভিন্ন পজিশ্যনৰ কাৰণে চি লেভেল ডি লেভেল ডি গ্ৰেড চি গ্ৰেডৰ কাৰণে এতিয়া এই পৰীক্ষাবিলাক সময়ে সময়ে ৰেলৱে ৰিক্ৰুটমেণ্ট বোৰ্ডবিলাকে এডভাৰ্টাইজমেণ্ট দিয়ে এতিয়া টপ মষ্ট পজিশ্যনৰ কাৰণে যিটো ৰেলৱে ৰিক্ৰুটমেণ্ট টপ মষ্ট পজিশ্যনৰ কাৰণে হ'ব ইউ পি এছ চি যোগেদি যিটো মই বাৰে বাৰে আগতে কৈছিলোঁ যে টপ মষ্ট পজিশ্যন ৰেলৱে যিবিলাক পৰীক্ষা পজিশ্যনৰ কাৰণে ৰেলৱে ৰিক্ৰুটমেণ্ট বোৰ্ডৰ বাহিৰেও ইউ পি এছ চিয়ে কণ্ডাক্ট কৰে টপ মষ্ট পজিশ্যনৰ কাৰণে সেই পজিশ্যনৰ কাৰণে হ'লে এনি গ্ৰেজুৱেট হোৱাৰ পিছত যিহেতু ডিগ্ৰী পাছ কৰা বুলি কৈছে গতিকে সেইটো হ'ল ইউ পি এছ চিয়ে কণ্ডাক্ট কৰা পৰীক্ষাটো দিব লাগিব তাৰপিছত আহিলে ষ্টাফ ছিলেকশ্যন কমিশ্যন ষ্টাফ ছিলেকশ্যন কমিশ্যনে গেজেট লেভেলৰ পৰীক্ষা যোগেদিও কিছুমান ৰেলৱে ৰিক্ৰুটমেণ্ট বোৰ্ডৰ কাৰণে ৰেলৱে বোৰ্ড ৰেলৱে বিভাগৰ কাৰণে ষ্টাফ ছিলেকশ্যন কমিশ্যনৰ যোগে ৰিকুইট কৰে তাৰপিছত আহিলে ৰেলৱে ৰিক্ৰুটমেণ্ট বোৰ্ডৰ কাৰণে নিজৰ নিজৰ এতিয়া নৰ্থ ইষ্টৰ কাৰণে গুৱাহাটীত হেড অফিচ আছে ৰেলৱে ৰিক্ৰুটমেণ্ট বোৰ্ড নৰ্থ ইষ্ট ফ্ৰণ্টেৰে এডভাৰ্টাইজমেণ্ট দিয়ে এতিয়া প্ৰতিটো পৰীক্ষাতে মই বাৰে বাৰে কৈ আছোঁ যে এপ্টিটিউড ৰিজনিং ইংলিছ কম্পিউটাৰ এনেকুৱা পদ অনুযায়ী বিভিন্ন পদ অনুযায়ী এই বস্তুবিলাক ছাবজেক্টবিলাক লাগে গতিকে তাৰ কাৰণে প্ৰথম কথা হ'ল যে ছিলেবাছখন লাগিব আৰু এই ছিলেবাছবিলাক প্ৰতিটো এডভাৰ্টাইজমেণ্টৰ লগত দি দিয়ে কি কি বিষয়ৰ ওপৰত পৰীক্ষা হ'ব গতিকে সেই ছিলেবাছখন গোটাই লৈ পেলাই আৰু দৰকাৰ হ'লে মই বাৰে বাৰে কৈ আছোঁ প্ৰতিটো ছাবজেক্টৰ কাৰণে কিছুমান পাৰ্টিকুলাৰ কিতাপ থাকে এপ্টিটিউডৰ কাৰণে ৰিজনিঙৰ কাৰণে তাৰপিছত ইংলিছৰ কাৰণে বা কম্পিউটাৰ নলেজৰ কাৰণে এই পাৰ্টিকুলাৰ কিতাপবিলাক সংগ্ৰহ কৰি পেলাই আগৰ কুৱেশ্যনবিলাক চাই তাৰ সময় অনুযায়ী প্ৰিপেৰেশ্যনটো যদি কৰে তেতিয়াহ'লে সেই পৰীক্ষাবিলাক কৃতকাৰ্যত কৰা 100% চান্স আছে তাৰ লগে লগে পাৰ্চনেল ইণ্টাৰভিউৰ কাৰণে প্ৰস্তুতি চলাব লাগিব মই আগতেও কৈছিলোঁ যে পাৰ্চনেল ইণ্টাৰভিউৰ কাৰণে কি কি ধৰণৰ কুৱেশ্যন হ'ব পাৰে কেনেকুৱা ধৰণৰ কুৱেশ্যন হ'ব পাৰে গতিকে সেইখিনি পেৰেলি চলাই গ'লে নিশ্চয় কৃতকাৰ্যত হ'ব আৰু যিসকলে ইতিমধ্যে ৰেলৱে বিভিন্ন পদত নিয়োজিত হৈ আছে তেওঁলোকৰ লগত পাৰ্চনেলি গৈ পেলাই সুধিলে যিসকলে ৰিচেণ্টলি ইকুইট হৈছে সুধিলে মানে তেওঁলোকে আৰু বিভিন্ন তথ্য দি পেলাই সহায় কৰিব গতিকে লাজ কৰিব নালাগে গৈ পেলাই দহজনক সুধিলে হয়তো পাঁচজনে বুজাই দিব যে মই এনেধৰণে প্ৰস্তুতি চলাইছিলোঁ মই এইখন কিতাপ পঢ়িছিলোঁ এপ্টিটিউডৰ কাৰণে ৰিজনিঙৰ কাৰণে মই এইখন কিতাপ পঢ়িছিলোঁ মই ইংলিছৰ কাৰণে এইখন চাইছিলোঁ গতিকে যিসকলে ইতিমধ্যে ৰেলৱে বিভিন্ন পদত নিয়োজিত হৈ আছে তেওঁলোকৰ ওচৰত গৈ পেলাই কথাটো আলোচনা কৰিলে বেছি সুফল লাভ কৰিব তেতিয়া মই ভাবোঁ যে কোনো মানে নোপোৱা কোনো চান্সেই নাই এই পোৱালি পৰীক্ষাবিলাক কৃতকাৰ্য হৈ নিয়োজিত হ'বই এই ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰেনৰশ্বিপে মাজে মাজে এই জুৱেলাৰী ডিজাইনৰ ওপৰত মাজে মাজে কোৰ্চ কৰে গতিকে ৱেবছাইটটোত গৈ পেলাই ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰেনৰশ্বিপ লালমাটিত আছে গুৱাহাটীৰ তাত মাজে মাজে ডিষ্ট্ৰিক্ট ৱাইজ কিছুমান এডভাৰ্টাইজমেণ্ট পেপাৰত দিয়ে তাত কিছুমান পাৰ্টিকুলাৰ কোৰ্চ কৰে আৰু বেলেগ কোৰ্চ পাৰ্টিকুলাৰ অসমত নাই কিন্তু অসমৰ বাহিৰত আছে এতিয়া কথাটো হ'ল যে এনেকুৱা বিষয়ত যদি বিজনেছ কৰিব বিচাৰে তেতিয়াহ'লে ৱেবছাইটৰ যোগেদি বহুত তথ্য লাভ কৰিব পাৰি কিন্তু কথাটো হ'ল যে বিজনেছ এটা কৰাৰ আগতে কিছুমান তথ্য জানি ল'ব লাগিব সেই বিজনেছটো যিটো কৰিব বিচাৰিছে সেই অঞ্চলত সেই বিজনেছটো কিমান মানে আৱশ্যকতা কিমান আছে অকল বিজনেছটো আৰম্ভ কৰিলে নহ'ব তাৰ লগতে আছে যে সেই বিজনেছটো কৰিবৰ কাৰণে কিছুমান পাৰ্মিশ্যন লাগিব সেই এপ্ৰপ্ৰিয়েট অৰ্গেনাইজেশ্যনৰ পৰা সেই পাৰ্মিশ্যন পত্ৰ উলিয়াব লাগিব হয়তো কোনোবা মিউনিচিপালিটি পৰা হ'ব পাৰে কোনোবা হয়তো ইণ্ডাষ্ট্ৰিয়েল অফিচৰ পৰা হ'ব পাৰে ডিষ্ট্ৰিক্ট ইণ্ডাষ্ট্ৰিয়েল অফিচৰ পৰা হ'ব পাৰে হয়তো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা হ'ব পাৰে যদি কিছুমান অনুষ্ঠানত যদি পলিউশ্যন ক্ৰিয়েট হয় কোনোবা বিজনেছ হয়তো পলিউশ্যন ডিপাৰ্টমেণ্টৰ পৰা উলিয়াবলগীয়া হ'ব পাৰে ক'ৰবাত যদি ৰাস্তা কোনোবা হয়তো লেণ্ড অথৰিটিৰ পৰা ল'বলগীয়া হ'ব গতিকে বিভিন্ন বিজনেছটোৰ ওপৰত ভিত্তি কৰি পেলাই বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা হয়তো পাৰ্মিশ্যন ল'বলগীয়া হ'ব পাৰে কিন্তু বিজনেছটো আৰম্ভ কৰাৰ আগতে সেই বিজনেছটো সঁচাকৈ সেই অঞ্চলত আৱশ্যক আছেনে নাই তাৰ কাৰণে যদি সামগ্ৰী লাগে কেঁচা সামগ্ৰী লাগে সেই সামগ্ৰী ক'ৰ পৰা আহিব
তার কারণে ট্রান্সপোর্টেশন সুবিধা আছে না নাই, কোনটো অঞ্চলত হব, তার ইলেকট্রিসিটি সুবিধা আছে না নাই, তার যদি কিছুমান মেন পাওয়ার লাগে তার কারণে তার স্কিল মেন পাওয়ার আনস্কিল মেন পাওয়ার আছে না, এনেকুৱা বহুত বিষয় আছে যিটোৰ লগত এটা ডিটেইল প্ৰজেক্ট ৰিপৰ্টৰ আগতে প্ৰিপেৰেশ্যন কৰাৰ পিছতহে বিজনেছটোৰ কাৰণে আগবাঢ়িব লাগিব। গতিকে এতিয়া কেনেধৰণৰ বিজনেছ হয় সেই বিজনেছটো অকল ভাবি থাকিলে নহ'ব, তাৰ লগত ৰিটেইল ৰিলেটেড তাৰপৰা বিজনেছৰ আউটকামটো কেতিয়া আহিব, কিমান আহিব, সেই বিজনেছটো কিমান লাৰ্জ স্কেলৰ নে মিডিয়াম স্কেলৰ নে কোন স্কেলত কৰা হ'ব, মানে সেই বহুতো কথা আছে, তাৰমানে সেইখিনি কথা আগতীয়াকৈ ভাবি লৈ পেলাই বিজনেছ ক্ষেত্ৰত আগবাঢ়িব লাগিব। আমাৰ কি হৈছে, প্ৰপাৰ প্লেনিং নকৰাৰ পিছত আমাৰ ডাঙৰ ডাঙৰ উদ্যোগে আমাৰ বন্ধ হৈ গৈছে, মানে আমাৰ প্লেনিংটো প্ৰপাৰ নোহোৱাৰ কাৰণে। হয়, আমি বিজনেছ কৰিব লাগিব, বিজনেছ কৰিলে নহ'ব, মানে বিজনেছটো প্ৰপাৰ প্লেনিং লাগিব, লং টাৰ্ম শ্বৰ্ট টাৰ্ম প্লেনিং আগতে কৰিব লাগিব, 5 বছৰীয়া পৰিকল্পনা, 10 বছৰীয়া পৰিকল্পনা, 20 বছৰীয়া পৰিকল্পনা, এইটো যদি আমি আগতে কৰি নলওঁ তেতিয়াহ'লে, যদি কৰি নলওঁ তেতিয়াহ'লে বিজনেছত ছাকচেছ হোৱা বহুত কম আশা আছে। আমাৰ এতিয়া দেখিছোঁ যে আমি অসম চৰকাৰৰ আণ্ডাৰতে বহুতো ব্যৱসায় প্ৰতিষ্ঠান বন্ধ হৈ গৈছে, যদি বিজনেছ কৰিলে নহ'ব, তাৰ লগত নিয়োজিত হৈ থকা সকলোৱে এটা বিজনেছ মাইণ্ড থাকিব লাগিব। বিজনেছ কৰিবৰ কাৰণে অকল আগবাঢ়ি আহিলে নহ'ব, এই বিজনেছত কেনেধৰণে আগবাঢ়িব লাগিব তাৰ কাৰণে বিভিন্ন তথ্য, এই সামগ্ৰী উৎপাদন কৰিলে মানে মাৰ্কেটখন ক'ত আছে সেইটো বিষয়ে আগতীয়াকৈ এটা ছাৰ্ভে কৰিব লাগিব, তেতিয়াহে বিজনেছত ছাকচেছ হোৱা আশা আছে। সেইটো কাৰণে হাই ছেকেণ্ডেৰী পাছ কৰিলে হ'ল ডিপ্ল'মা, তাত মানে জাষ্ট ট্ৰেইনিংহে দিব, গতিকে এনেকুৱা কিছুমান 10 পাছো আছে, ডিপেণ্ডিং আপন কৰি মানে তুমি কেনেকুৱা কোৰ্চটো কৰিব বিচাৰে প্ৰাৰ্থীগৰাকীয়ে, কিছুমান আছে যেনেকৈ ক'লোঁ মই 3 মহীয়া 6 মহীয়া এইবিলাকৰ হয়তো কোনোবা মেট্ৰিক পাছ কৰিলে হ'ল, কোনোবা মেট্ৰিক ফেইল কৰিলেও কথা, এতিয়া লেভেলটো আছে, কোনোবাই যদি ৰিচাৰ্চ ফিল্ডত যাব বিচাৰে তেতিয়া হয়তো ছায়েন্স বেকগ্ৰাউণ্ডো লাগিব, কোনোবাই জাষ্ট মেকিঙৰ কাৰণে গ'ল ডিজাইনিং কৰিব বিচাৰিছে তেতিয়া হয়তো ইমান শিক্ষাগত অৰ্হতা নালাগে, গতিকে পাঠ্যক্ৰম অনুযায়ী বেলেগ বেলেগ হ'ব, তাৰমানে ইয়াৰ কাৰণে কোনোবাই যদি ভাবিছে নাই গ'ল্ডৰ ওপৰত গৈ পেলাই ৰিচাৰ্চ কৰিব হৈছে তেতিয়া হয়তো ছায়েন্সত যাব লাগিব, ছায়েন্স বেকগ্ৰাউণ্ড গৈ পেলাই ফিজিক্স বা কেমেষ্ট্ৰিত লাগিব, বিশেষকৈ গ'ল্ডৰ ৰিলেটেড হ'লে মানে কেমেষ্ট্ৰিত লাগিব, বোলে কেমেষ্ট্ৰিত BSc কৰিলে, মাষ্টাৰী কৰিলে, তাত PhD কৰি পেলাই গ'ল্ডৰ পৰা ৰিচাৰ্চ কৰিব গ'ল, নাই বোলে কোনোবাই বোলে নাই গ'ল্ড অকল মেকিঙতে যাব বোলে ডিজাইনিঙত যাব, তেতিয়াহ'লে আৰ্টছত পঢ়িলে হ'ল, এনেই BA গ্ৰেজুৱেশ্যন হ'লেও হ'ল মানে, গতিকে পাঠ্যক্ৰমটো এনেকুৱা কোনো মানে ডিপেণ্ড আপন মানে যিহেতু মানে ইয়াত কোনো স্কুল লেভেলত বা কলেজত এনেকুৱা স্পেচিফিক নাই, কেইখনমানেই আছে গ'ল্ডৰ ওপৰত বা ডায়মণ্ডৰ ওপৰত ইনষ্টিটিউট মানে, যিবিলাক হয়তো মানে তাত ডিজাইনিঙৰ ওপৰত বেছি গুৰুত্ব দিয়ে মানে, যিহেতু তাৰ কাৰণে আৰু মেটেৰিয়লজি বেলেগ এটা আছে ইঞ্জিনিয়াৰিং ছাবজেক্ট, মেটেৰিয়লজি মানে মেটেৰিয়েলৰ ওপৰত ডিছকাশ্যন কৰাৰ কাৰণে মানে ডিস্কাডি কৰাৰ কাৰণে বেলেগ এটা ছাবজেক্ট আছে, গ'ল বুলি স্পেচিফিক নাই, যিকোনো মেটেৰিয়েলৰ ওপৰত মানে, গতিকে এইটোৰ কাৰণে ডিজাইনিঙৰ কাৰণে কোনো এনেকুৱা মাষ্টাৰ ডিগ্ৰী বা PhD কৰিব নালাগে, তাৰমানে এই মই যিটো কৈছোঁ মানে ডিজাইনিং কোৰ্চটোৰ কাৰণে মানে, সেইটো কাৰণে এনি গ্ৰেজুৱেশ্যন কৰাখিনিও পাৰিব মানে, ঠিক আছে। কিহৰ চুপাৰভাইজাৰ কি কথা মানে, এতিয়া চুপাৰভাইজাৰ বহুত আছে, এইটো হস্পিটেলৰ চুপাৰভাইজাৰ, চবৰে চুপাৰভাইজাৰ আছে মানে, ডিপেণ্ড কৰিব মানে, এতিয়া এই কোৰ্চটো শুনক, চুপাৰভাইজাৰ বহুত পজিশ্যনৰ চুপাৰভাইজাৰ আছে, হোষ্টেল চুপাৰভাইজাৰ আছে, হোটেলৰ চুপাৰভাইজাৰ, হা, অংগনবাড়ী চুপাৰভাইজাৰ, অঁ এতিয়া আপুনি এডভাৰ্টাইজমেণ্টটো, অঁ এতিয়া অংগনবাড়ী চুপাৰভাইজাৰ, এতিয়া কথাটো হ'ল সেই এডভাৰ্টাইজমেণ্টটো কেনেকৈ দিছে, যে অংগনবাড়ী চুপাৰভাইজাৰ যদি স্পেচিফিক যদি কিবা যদি মেনশ্যন হয় বেলেগ কথা, এতিয়া যদি অংগনবাড়ী চুপাৰভাইজাৰ হ'ব হ'লে আপুনি যদি ছ'চিয়েল ৱেলফেয়াৰ ছ'চিয়লজিত যদি ছাবজেক্টত যদি পঢ়ে, ছ'চাইটিৰ কাৰণে কাম কৰিব না, ছ'চাইটিৰ লগত অংগনবাড়ীৰ সমাজৰ লগত কথা আছে, গতিকে যদি আমি ছ'চিয়লজি বা এম যদি ক'লোঁ যে MSW এনেকুৱা যদি কোৰ্চবিলাক যদি কয় তেতিয়া আপোনাৰ বেছি সুবিধা হ'ব, আৰু যদি কোনোবা এডভাৰ্টাইজটোৰ লগত যদি কোনোবা স্পেচিফিক কৈ দিছে যে অংগনবাড়ী চুপাৰভাইজাৰ হ'ব, আপুনি কৈছে কম্পিউটাৰ কোৰ্চটো, যে কম্পিউটাৰ ইমান নলেজটো লাগিব, যিহেতু আজিকালি চব এনটিবিলাক কম্পিউটাৰতে হয়, যে নাই বোলে কম্পিউটাৰ ডিপ্ল'মা কোৰ্চ এটা লাগিব, নাই বোলে বোলে কোনোবা এটা অঞ্চলত হ'ব যে সেই অঞ্চলটোৰ পাৰ্টিকুলাৰ কিবা এটা ভাষাতে ল'ৰা ছোৱালীখিনি বুজি পায় যে এইটো মাধ্যম আছে বোলে, তাত বোলে অকল বড়ো অঞ্চলত আছে বোলে বড়ো মাধ্যমত জানিব লাগিব, নাই বোলে ক'ৰবাত আছে বোলে মিচিং অধ্যক্ষিত অঞ্চল বোলে তাত বোলে মিচিং ভাষাটো জানিব লাগিব, গতিকে এনেকুৱা হয়তো এডভাৰ্টাইজমেণ্টটো চাব লাগিব, নৰ্মেলি এনেকুৱা চুপাৰভাইজাৰ হ'বলৈ ধৰক নালাগে, যে গ্ৰেজুৱেশ্যন হয়তো হ'ব পাৰে কোনোবা শিক্ষাগত হয়তো কোনোবা সেইটো হাই ছেকেণ্ডেৰী লেভেলত ডিপেণ্ড কৰিব, যে এডভাৰ্টাইজমেণ্টটো চাই পেলাই এতিয়া গম পোৱা যাব, তাৰমানে এতিয়া এনেকৈ মই এতিয়া কি ৰিকুৱাৰমেণ্ট আছে সেই চুপাৰভাইজাৰ পদটো কোনোবা স্পেচিফিক হ'ব পাৰে, নাই বোলে ইয়াত কম্পিউটাৰ নলেজটো লাগিব, এই চুপাৰভাইজাৰ পদটোৰ কাৰণে কম্পিউটাৰ নলেজটো থাকিলেহে এই পষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব, এতিয়া এডভাৰ্টাইজমেণ্টৰ ওপৰত ডিপেণ্ড কৰিহে এই কুৱেশ্যনটোৰ আনচাৰ আপুনি পাব মানে, বুজি পাইছে কথাটো। এতিয়া ফটোগ্ৰাফি তুমি এতিয়া হয়তো কিছুমান অফিচিয়েলি কিছুমান তুমি পাঠ্যক্ৰমো গ্ৰহণ কৰিব পাৰা, আৰু নহ'লে কোনো কথা নাই যে ফটোগ্ৰাফি পাঠ্যক্ৰম গ্ৰহণ কৰিব লাগে, কিছুমান কিতাপ পত্ৰ আছে বা কোনোবা প্ৰফেচনেল ফটোগ্ৰাফাৰ অধীনত তুমি প্ৰশিক্ষণ ল'ব পাৰা। এতিয়া ফটোগ্ৰাফী বহুত প্ৰকাৰৰ আছে, কিছুমান ফটোগ্ৰাফাৰ আছে
বাতৰি কাকত আলোচনীৰ বাবে ফটোগ্ৰাফী আমি বিভিন্ন পথ ভাল কৰোঁ। ৱাইল্ড লাইফ ফটোগ্ৰাফী আছে, এডভাৰটাইজমেণ্ট ফটোগ্ৰাফী আছে, তাৰপিছত আছে স্পৰ্টছ ফটোগ্ৰাফী আছে, তাৰপিছত ফেশ্বন ডিজাইনিং ফটোগ্ৰাফী আছে, বিভিন্ন ফটোগ্ৰাফাৰ আছে। এতিয়া তুমি এতিয়া কোনটো লাইনত ভাল পোৱা ফটোগ্ৰাফাৰ ঠিক আছে? অঁ মানে কেনেকুৱা ধৰণৰ ফটো কৰি ভাল পাওঁ? মানে ফটোগ্ৰাফাৰ বহুত লাইনৰ আছে, কোনোবাই এডভাৰটাইজমেণ্টৰ কাৰণে কোম্পানীবিলাকে ফটোগ্ৰাফাৰ ৰাখে, আনকি পুলিচ ডিপাৰ্টমেণ্টত বা ফৰেনচিক চাইন্সৰো ফটোগ্ৰাফাৰ লাগে, পুলিচ ডিপাৰ্টমেণ্টত লাগে, আনকি গভৰ্ণমেণ্টৰ বিভিন্ন বিভাগতো অফিচিয়েল ফটোগ্ৰাফাৰ ৰাখে মানে। গতিকে এতিয়া তুমি এতিয়া কোনটো বিভাগ কেনেকুৱা ধৰণৰ ফটোগ্ৰাফী কৰি ভাল পাওঁ সেইটোৰ ওপৰত ডিপেণ্ড কৰিব কথাখিনি মানে, বুজি পাইছানে? গতিকে এতিয়া ফটোগ্ৰাফীৰ ওপৰত ডিপেণ্ড কৰি এতিয়া ফটোগ্ৰাফীৰ বহুত ডিমাণ্ড আছে। এতিয়া কিছুমান আছে, তুমি অনলাইন ফটোগ্ৰাফী তুমি অনলাইন যদি আপলোড কৰি পেলাই পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ যোগেৰে ফটোগ্ৰাফী অনলাইন বিক্ৰীও কৰিব পাৰা, ফটোগ্ৰাফী অনলাইনত বিক্ৰীও পৰা বিভিন্ন প্ৰতিযোগিতা হৈ থাকে, বিভিন্ন প্ৰতিযোগিতা তুমি জইন কৰি পেলাই ফটোগ্ৰাফী ইনকাম কৰিব পাৰা। আৰু কিছুমান আজি অসমৰ এতিয়া বিভিন্ন জীৱ জন্তু চৰাই চিৰিকটি বা উদ্ভিদ আছে, আমি এইবিলাকৰ বিষয়ে লিখি মেলা কৰি পেলাই আমি ফটো ৱেবছাইটত আপলোড কৰিব পাৰোঁ। হয়তো সেই ফটোখন ডাউনলোড কৰিলে তোমাৰ হয়তো একাউণ্টত পইচা জমা হ'ব পাৰে। এতিয়া তুমি ইণ্ডিভিজুৱেল লেভেলত কৰিব পাৰা, কোনোবা চাকৰি যোগেদি কৰিব পাৰা, বা কোনোবা ফটো তুমি বিক্ৰী কৰিব পাৰা, এনেকুৱা বিভিন্ন উপায় আছে। তেতিয়া কোনটো লাইনত তুমি এতিয়া ফটোগ্ৰাফী কৰিব বিচাৰিছা? নাই বোলে মই কোনোবা ফিল্ম ইণ্ডাষ্ট্ৰীৰ যোগেদি মই ফেশ্বন ফটোগ্ৰাফাৰ, বা মই এক্টৰ এক্ট্ৰেছবিলাকৰ ফটোগ্ৰাফী লৈ পেলাই কিছুমান চিনেমাৰ কাৰণে ষ্টিল ফটো লাগে না, সেইবিলাক মই ফটোগ্ৰাফী কৰিম। নাই বোলে মই কোম্পানীৰ কিবা এডভাৰটাইজমেণ্টৰ ফটোগ্ৰাফী কৰিম, নাই মই স্পৰ্টছ ফটোগ্ৰাফী কৰিম, নাই মই অকল পেপাৰৰ কাৰণে নৰ্মেল ফটোগ্ৰাফী কৰিম, নাই বোলে মই ফৰেনচিক চাইন্স ডিপাৰ্টমেণ্টৰ কাৰণে ফটোগ্ৰাফী কৰিম, নাই মই পুলিচ ডিপাৰ্টমেণ্টৰ কাৰণে ফটোগ্ৰাফী কৰিম, নাই বোলে কোনোবা মই কোম্পানীৰ কাৰণে ফটোগ্ৰাফী, এইটো ডিপেণ্ড কৰিব তোমাৰ ওপৰত তুমি কেনেকৈ ইণ্টাৰেষ্টেড। নাই মই ৱাইল্ড লাইফ ফটোগ্ৰাফী কৰিম, নেশ্যনেল জিঅ'গ্ৰাফী চেনেলত জইন কৰিম, মই কি বুলি কয় আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্টত জইন কৰিম। মানে মানে প্ৰতিটো বিভাগতে আমাৰ ফটোগ্ৰাফাৰ দৰকাৰ আছে তাৰমানে। কোনোবাই হয়তো কণ্টেক্সুৱেল বেচিছত লয়, কিবা এছাইনমেণ্ট থাকিলে দিয়ে, কোনোবাই হয়তো পাৰ্মানেণ্টলি কোনোবাই এংগেজ কৰে মানে। এতিয়া ডিপেণ্ড কৰিব যে তোমাৰ কোনটো কাৰণে চুইটেবল হয়। আৰু এটা কথা, তুমি ফটোগ্ৰাফী কৰিবা হয় কিন্তু তুমি ডিগ্ৰী এটা লৈ ল'লে ভাল হয়। এইটো কাৰণে কৈছোঁ মই, কিছুমান ক্ষেত্ৰত ডিগ্ৰীটোৱে বহু ক্ষেত্ৰত সহায় কৰে মানে। হাই ছেকেণ্ডেৰী লেভেলত যিহেতু ইমান স্কোপ নাথাকে, যেতিয়া ডিগ্ৰীটো কৰা প্লাছ ফটোগ্ৰাফী তোমাৰ ডিপ্ল'মা থাকে, তেতিয়া হয়তো কোনোবা এটা পজিশ্যনৰ কাৰণে তোমাৰ সুবিধা হ'ব পাৰে। যিহেতু ফটোগ্ৰাফাৰজনে অকল ফটোগ্ৰাফী মাৰি কৰিব বুলি কথা নাই, কোনোবাই তোমাৰ কম্পিউটাৰ নলেজটো আছে, অফিচিয়েল কিবা কামো কৰিব পাৰে, তেতিয়া টু ইন ওৱান, যিহেতু তোমাৰ যোগেদি বেলেগ কামো কৰে। যদি তুমি এনি টাইম হয়তো কোনোবা এটা অনুষ্ঠানত এনিটাইম ফটো মাৰি থাকিব নালাগিব পাৰে, ফটো উঠাই থাকিবলৈ, গতিকে তোমাৰ যদি কম্পিউটাৰ নলেজটো থাকে তুমি সেইটো অফিচতো কিবা এটা কাম কৰিব পাৰে। গতিকে যিমান পাৰি নলেজটো গোটাই ল'ব লাগে, আৰু পৰাপক্ষত মিনিমাম ডিগ্ৰীটো হৈ ল'লে ভাল হয় মানে। তেতিয়া চাকৰিৰ কাৰণে এপ্লাই কৰাতে হওক বা বিভিন্ন ক্ষেত্ৰত সহায় হয় মানে। সেইটো কথা মই প্ৰত্যেককে কৈ আছোঁ, যিহেতু পঢ়াটো যেতিয়া কণ্টিনিউ প্ৰথমতে কৰি নল'লে মানে পিছত কৰাটো অসুবিধা হয় মানে। গতিকে পঢ়াটো কণ্টিনিউ কৰি ৰাখোঁতে মিনিমাম ডিগ্ৰীটো লগতে কৰি ল'লে মানে সুবিধাটো হয়। তোমাৰ এতিয়া কুৱেশ্যনবিলাক বহুত ধৰণৰ কুৱেশ্যন আছে। তুমি ক'লা প্ৰথমতে ৰাজনীতি বিজ্ঞানৰ কথা ক'লা, ইগন'ৰ পঢ়ে ক'লা। তোমাৰ মই প্ৰথমতে কৈছিলোঁ যে তুমি ৰাজনীতি বিজ্ঞানত পঢ়ি ইগন'ৰ পঢ়ি তুমি যে মানে সংযুক্ত প্ৰতিৰক্ষা বিভাগত ক'লা, আকৌ UPSC পৰীক্ষাৰ কথা ক'লা। এতিয়া কথা হ'ল, UPSC পৰীক্ষাৰ কাৰণে জাষ্ট তুমি ডিগ্ৰী ইন এনি ছাবজেক্টত হ'লেই হ'ল, গতিকে তুমি মাষ্টাৰ ডিগ্ৰী কোনো কৰিবৰ কাৰণে কোনো প্ৰয়োজন নাই, সেইটো হ'ল এক নম্বৰ কথা। তাৰপিছত যদি সংযুক্ত প্ৰতিৰক্ষা বিভাগত যদি তুমি চাকৰি কৰিব পৰীক্ষা দিব বিচাৰ, তেতিয়াহ'লে তোমাৰ হ'ল, মই কৈছিলোঁ যে ডিফেন্স লাইনত যাব হ'লে তুমি NDA এটা আছে, NDAটোত যদি হ'লে তোমাৰ হ'ল তুমি আৰ্মিত যাব পাৰিবা, আৰু CDS হ'ল কম্বাইন ডিফেন্স ছাৰ্ভিচ, হ'লে তুমি ডিগ্ৰী পাছ কৰাৰ পিছত তুমি আৰ্মিৰ ক্ষেত্ৰতহে পাৰিবা, যিহেতু তুমি পলিটিকেল ছায়েঞ্চটো তোমাৰ ছাবজেক্ট হিচাপে আছে। তাৰপিছত আহিলে তুমি ইণ্টাৰভিউৰ কথা ক'লা। এতিয়া প্ৰতিটো ক্ষেত্ৰতে তুমি UPSCয়ে কোৱা বা CDSতে কোৱা, তুমি এটা ইণ্টাৰভিউ দিব লাগিব। ইণ্টাৰভিউৰ কাৰণে হয় দীঘলীয়া প্ৰস্তুতি লাগিব। তুমি ইণ্টাৰভিউ প্ৰথম কথা আছে তোমাৰ ড্ৰেছ পাতিৰ কথা আছে, তুমি ফৰ্মেল ড্ৰেছ পিন্ধিব লাগিব, তুমি বহাৰ পজিশ্যনৰ কথা আছে। তুমি ইণ্টাৰভিউ বৰ্ডত যদি তোমাৰ এজন ইণ্টাৰভিউ লোৱা মানুহ আছে, তেতিয়াহ'লে তুমি সেইজনৰ ফালে চাই কথা কোৱা। তুমি যদি পাঁচজন আছে, সেইজনৰ ফালে চাব লাগিব, যিজনে কুৱেশ্যন কৰে সেইফালে তুমি আই কণ্টেক্ট হ'ব লাগিব। তোমাৰ বহাৰ পজিশ্যনৰ কথা আছে, তুমি যেনেধৰণে পঢ়িলে নহ'ব, তোমাৰ ড্ৰেছ পাতিৰ কথা বাৰে বাৰে কৈ আছে। তুমি আৰু কুৱেশ্যন প্ৰিপেৰেশ্যন তুমি যি কাৰণে দিবা, তুমি যদি CDS দিয়া, তুমি কম্বাইন ডিফেন্স ছাৰ্ভিচ এক্সামত কিয় জইন কৰিব বিচাৰিছে, সেইটো কুৱেশ্যন সুধিবই। তুমি কি কাৰণে এই বিভাগটোত জইন কৰিব বিচাৰিলা, তুমি সেই কুৱেশ্যনটো প্ৰিপেৰেশ্যন তুমি আগতেই কৰিব লাগে, তুমি কি কাৰণে বিচাৰিছা। আৰু প্ৰথম আগতেই কৈছিলোঁ মই, তোমাৰ বিষয়ে কোৱা, টেল এবাউট ইয়ৰ চেল্ফ, তোমাৰ কি বিশেষ গুণ আছে, তোমাৰ কি দুৰ্বলতা আছে, তোমাৰ ৰাজ্যখনৰ বিষয়ে কোৱা, তোমাৰ গাঁওখনৰ বিষয়ে কোৱা, তোমাৰ জিলাখনৰ বিষয়ে কোৱা, তুমি এই চাকৰিটোত থাকি পেলাই 5-10 বছৰ পিছত তুমি কি পজিশ্যনত থাকিব বিচৰা, তেনেকুৱা ধৰণৰ কুৱেশ্যন হ'ব পাৰে। এতিয়া UPSCত হ'লে মানে IAS এজন অফিচাৰ হ'ব হ'লে, তুমি জিলা উপায়ুক্ত যদি হোৱা, তাৰ কাৰণে তোমাক কেনেকুৱা ধৰণৰ গুণ থাকিব লাগিব, তুমি সকলো শ্ৰেণীৰ মানুহৰ লগত যোগাযোগ ৰাখিব লাগিব, এজন ডকাইতৰ লগত যেনেকৈ কথা পাতিব লাগিব, তুমি এজন মন্ত্ৰীৰ লগত পাতিব লাগিব,
এজন কলেজৰ প্ৰিন্সিপালৰ লগত পাতিব লাগিব, এজন ছাত্ৰৰ লগতো কথা পাতিবলগীয়া হ'ব পাৰে, তুমি বিভিন্ন ধৰণৰ শ্ৰেণীৰ মানুহৰ লগত কথা পাতিবলগীয়া হ'ব পাৰে, বিভিন্ন ধৰণৰ সমস্যা লৈ আহিব পাৰে। তুমি এতিয়া সেই সমস্যাবিলাক কেনেকৈ সমাধানৰ কাৰণে কেনেকৈ কথা পাতিবা, গতিকে তোমাৰ সেই ইণ্টাৰভিউ যোগেদি গম পাই যাব যে এইজনৰ দক্ষতা আছেনে নাই। কোনোবা এটা ৰাজ্যখনৰ কোনোবা এটা গোট, যিহেতু UPSC এক্সামৰ যোগেদি কোৱালিফাই হৈ গ'লে ৰাজ্য চৰকাৰৰ বিভিন্ন গুৰুত্বপূৰ্ণ তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন গুৰুত্বপূৰ্ণ পদত অধিষ্ঠিত হয়। গতিকে সেই অনুষ্ঠান প্ৰতিষ্ঠানটো অধিষ্ঠিত হোৱাৰ পিছত সেই কৰ্মচাৰীসকলক পৰিচালনা কৰিবৰ কাৰণে সেনেকুৱা ধৰণৰ দক্ষতা আছেনে নাই, উপস্থিত বুলি আছেনে নাই, কিবা এটা চিটুৱেশ্যন ক্ৰিয়েট হ'ল, সেই চিটুৱেশ্যন কেনেকৈ হেণ্ডেল কৰিব, সেই বিষয়ে দক্ষতা আছে নাই। গতিকে সেই বিষয়ে বস্তুটো তোমালোক আগৰ পৰা প্ৰস্তুতি চলাব লাগিব যে মই এনেকুৱা এটা চাপ'জ এতিয়া এই অনুষ্ঠান চলি থাকোঁতে হঠাৎ এটা ভূমিকম্প আহি গ'ল, এতিয়া তুমি কেনেকৈ প্ৰস্তুতি চলাবা, তুমি নিজে পলাবা নে তুমি বেলেগকো তুমি সহায় কৰিবা, কিবা কাৰণত ইয়াতে কিবা ফায়াৰিং হৈ গ'ল অলপ আগতে কাষতে, তুমি এতিয়া পুলিচক খবৰ দিবা নে তুমি পেপাৰক মাতিবা নে টিভি চেনেলক মাতিবা, তুমি কোনটো কৰিবা। গতিকে এই বস্তুখিনি তুমি নিজে চাব লাগিব যে মই এনেকুৱা এটা চিটুৱেশ্যনত মই কি কৰিম, তোমাৰ উপস্থিতিটো কেনেকৈ লগাবা, কেনেকৈ কৰিবা, তুমি কোনটো সিহঁতক সহায় কৰিবা, যিহেতু তুমি যি ভাবিছা যে কম্বাইন ডিফেন্স ছাৰ্ভিচ এইটো হ'ল UPSC এক্সামটো হ'ল ইণ্ডিয়াৰ টপ মষ্ট পজিশ্যন, হ'ল দেশৰ বিভিন্ন গুৰুত্বপূৰ্ণ পজিশ্যন থাকিবৰ কাৰণে, আৰু CDSটো হ'ল দেশখনক বিভিন্ন ক্ষেত্ৰৰ পৰা প্ৰতিৰক্ষা দিবৰ বাবে। গতিকে দুইটাই গুৰুত্বপূৰ্ণ পজিশ্যনৰ কথা তুমি কৈছা, তোমাৰ উদ্দেশ্যটো মহান, তুমি যিহেতু দেশৰ কাৰণে কাম কৰিব বিচাৰিছা, গতিকে তুমি দেশৰ কাৰণে কাম কৰিব বিচাৰিলে তোমাৰ সেইবিলাক গুণ আছে নাই, যদি নাই তুমি সেই গুণবিলাক আয়ত্ত কৰিব লাগিব, তেতিয়াহে তোমাৰ সেই বৃত্তিটো তুমি ছাকচেছ হ'বা। নহ'লে তুমি যদি অকল নিজকে নিৰাপত্তা থানাত থাকিব বিচাৰে তেতিয়াহ'লে তোমাৰ সেই বস্তুটো যোগে তোমাৰ সেই প্ৰফেশ্যনটো যোগে তোমাৰ একো লাভ নহ'ব, তাৰমানে তুমি যিটো উদ্দেশ্য লৈ তুমি ভাবিছা যে UPSC এক্সাম বা কম্বাইন ডিফেন্স এক্সাম দিব বিচাৰে, তোমাৰ সেইটো হ'ল তুমি ৰাইজৰ কাৰণে সমাজৰ কাৰণে দেশৰ কাৰণে তুমি জীৱন উৎসুকা দিব কৰিব বিচাৰিছা। যিহেতু ডিফেন্সত যাব বিচাৰিলে তুমি আৰ্মি, আৰ্মি মানে কি জীৱনটো তুমি কোন মুহূৰ্তত দেশৰ কাৰণে যাব পাৰে তুমি সেইটোৰ বিষয়ে আগবাঢ়ি যাব বিচাৰিছা, গতিকে তুমি সেইটো কথা ভাবিব লাগিব। আজি আমাৰ আলোচনা আমি এতিয়া শেষ কৰিম, যথেষ্টখিনি সময় আমি কেৰিয়াৰৰ ওপৰত, এডুকেশ্যনৰ ওপৰত, আমি বিভিন্ন লাইনৰ ওপৰত আমি ডিছকাছ কৰিলোঁ, যদিও শেষ হোৱা নাই। ছাৰে কৈছে যে আমি সকলোৱে, বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে বা অভিভাৱকসকলে পাৰ্চনেলি ছাৰৰ লগত যোগাযোগ কৰিব পাৰিব শনিবাৰে, প্ৰত্যেক শনিবাৰে 6টাৰ পৰা 9টাৰ ভিতৰত। শেষত আমি আজি এই আলোচনাৰ শেষত অলপ আগতে বিষয়টো ওলাইছিলে, ইতিমধ্যে বিভিন্নজনে আমাক জনাইছেও, সেইটোৰ বিষয়ে জানিবলৈ থাকি গ'ল যে ইউটিউবৰ জৰিয়তে আমি কেনেদৰে পইচা ইনকাম কৰিব পাৰোঁ, এতিয়া মানে কি সেইটোৰ বিষয়ে আমি আলোচনা কৰাৰ পিছতে আমি আজি অনুষ্ঠানৰ সামৰণি কি বুলি কথাটো হ'ল, মানে কি আজিকালি এতিয়া যিসকল যুৱক যুৱতী হওক, ছাত্ৰ ছাত্ৰী হওক, সমাজৰ বিভিন্ন শ্ৰেণী, যিসকলে নিজৰ নিজৰ ক্ষেত্ৰত পাৰদৰ্শিতা আছে, তেওঁলোকে নিজৰ নিজৰ বস্তুবিলাক মানে এতিয়া চাপ'জ কোনোবাই ৰন্ধা মেলা কৰি ভাল পায়, তেতিয়াহ'লে সেই ৰন্ধা মেলা বিষয়বিলাক কেনেদৰে ৰন্ধা মেলা কৰিব লাগে তাৰ বিষয়ে প্ৰস্তুতিৰ বিষয়ে বুজাই মেলি মানে এটা ইউটিউবৰ যোগেদি আপলোড কৰিব পাৰে। তেতিয়াহ'লে এতিয়া কথা হ'লে সেই তেতিয়া আপলোড যেতিয়া কৰে সেই ইউটিউবৰ চেনেলৰ যোগেদি, তেতিয়াহ'লে তাত কিছুমান এডভাৰটাইজমেণ্ট দিব পাৰে, তেতিয়া সেই এডভাৰটাইজমেণ্টবিলাক দিলে মানে কি হয়, যদি এডভাৰটাইজমেণ্ট যদি এবাৰ যদি ক্লিক কৰিছে হয়তো একাউণ্টৰ কিছুমান প্ৰচেছ আছে, মানে সেই একাউণ্টত হয়তো যিমানে ক্লিক কৰিছে সেই ইউটিউব চেনেলৰ যদি চাই পেলাই তেতিয়া পইচাটো সেই একাউণ্টত জমা হ'ব। এনেকুৱা মানে কি আজিকালি বহুতে মানে কি এনেকুৱা বহুত কোটি টকালৈকে ইনকাম কৰিছে মানে ইউটিউব চেনেলৰ যোগেদি। কোনোবাই যদি চাপ'জ এতিয়া মই যেনেকৈ এতিয়া আলোচনা কৰিছোঁ কেৰিয়াৰ বিষয়ে, কোনোবাই যদি কেৰিয়াৰ বিষয়ে এনেকুৱা বিষয়বিলাক যদি ইউটিউবত যদি আপলোড কৰে, তেতিয়াহ'লে যিমান মানুহে চাব সিমানেই, তেতিয়া কি হয় এটা চেনেল আজিকালি কি হয় মানুহৰ মানে তাত যদি লিংকত যদি কিবা এডভাৰটাইজমেণ্ট আছে ক্লিক ইউটিউব চেনেলত তাত আপলোড কৰিলে মানে বহুতে মানে এডভাৰটাইজবোৰ ক্লিক কৰে, তাৰমানে সেই এডভাৰটাইজবোৰ ক্লিক কৰিলে গম পায় যে কোন যোগেদি মানে ছাইডৰ যোগেদি চেনেলটো যোগেদি মানে ক্লিক কৰিছে, মানে যদি মোৰ চেনেলত যদি ক্লিক কৰিছে তেতিয়াহ'লে মই তাৰমানে সেই পাৰ্টিকুলাৰ ক্লিক কৰাৰ যোগেদি মোৰ তাৰমানে পাৰ্টিকুলাৰ ক্লিকত মোৰ পইচাটো জমা হ'ব। মানে এনেকুৱা মানে কোনোবাই যদি খেলা ধূলাৰ বিষয়ে কিবা প্ৰশিক্ষণ দিয়ে, কোনোবাই যদি পাঠ্যক্ৰমৰ বিষয়ে, কোনোবাই যদি মেথছৰ বিষয়ে বিভিন্ন বিষয় লৈ পেলাই যদি কিবা ইউটিউবত আপলোড কৰিছে, বা কোনোবাই মটিভেশ্যনেল টক দিয়ে, বা কোনোবাই কেৰিয়াৰ বিষয়ে, কোনোবাই খেলাৰ বিষয়ে, কোনোবাই ৰন্ধাৰ বিষয়ে, কোনোবাই লিখা মেলা কেনেকৈ কৰিব লাগে, কোনোবাই বোলে কেনেকৈ এংকৰিং কৰিম, বিভিন্ন বিষয়ত মানে যদি তাৰ বিষয়ে যদি বুজাই মেলি যদি ইউটিউবত আপলোড কৰি থাকে, তেতিয়াহ'লে মানে কি হয় সেই এডভাৰটাইজমেণ্টবিলাকৰ যোগেদি বহুত টকা ইনকম কৰে। আৰু এনেকুৱা বহুতে আজিকালি সেইটো বৃত্তি হিচাপে গ্ৰহণ কৰিছে, তাৰমানে ইউটিউব চেনেল খুলিছে, চেনেল আজিকালি কি আনকি ইউটিউবতে ইউটিউব চেনেলৰ কেনেকৈ তাতে ইনফৰমেশ্যন আছে, মানে ইউটিউবতে ইউটিউবৰ বিষয়ে চাৰ্চ কৰি দিয়ে গুগলত হাজাৰ হাজাৰ আহি যাব, ইউটিউব চেনেলৰ যোগেদি কেনেকৈ ইনকম কৰিব পাৰে তাতে দি দিয়ক, ষ্টেপ বাই ষ্টেপ গোটেই ইনফৰমেশ্যন দিয়া থাকিব, কেনেকৈ একাউণ্ট খুলিব লাগে, এটা জিমেইল একাউণ্টৰ যোগেদি খুলিব পাৰে, জিমেইল একাউণ্টৰ পৰা ইউটিউবত লিংক আপ কৰিব পাৰে, তাৰপৰা নিজৰ ইমেইল একাউণ্টৰ যোগেদি তাত ইনফৰমেশ্যন দিয়ক, তাতে ধুনীয়াকৈ কিছুমান অলপ ডেকোৰেটিভ টাইপ কৰিব লাগিব, আজিকালি
সঁচাকে কি হয় পেকেজিংটো ভাল হ'ব লাগিব, মানে ইনফৰ্মেশ্যন ভালকে থাকিবলে লেংগুৱেজটো ভাল হ'ব লাগিব, কণ্টেণ্টটো ভালকে লিখিব লাগিব, যাতে আমি কি হয় যদি ভালদৰে ভাল লেংগুৱেজ যদি লিখে তেতিয়া এট্ৰেকশ্যন বাঢ়িব, মানে কিনো লিখিছে মানে। আৰু এনেকুৱা হৈছে গুগল চাৰ্চ কৰে হয়তো সেই বিষয়ে এনেকুৱা কিছুমান ছিষ্টেম আছে, যেতিয়া চাৰ্চ কৰিলে প্ৰথমতে ওলাব এই চেনেলটোৰ বিষয়ে, তাৰ বিষয়ে কিছুমান কিতিপ আছে, গতিকে সেই বিষয়বিলাক মানে কি ইউটিউব চেনেলতে ইউটিউবৰ বিষয়ে চাৰ্চ কৰিলে মানে ডিবিটং হ'ব। আচলতে সেইটো এটা দিনে গোটেই দিনটো শেষ কৈ থাকিলে মানে সেইটো শেষ নহ'ব মানে। আচলতে কি হয় ডিজিটেল মাৰ্কিঙো সেইটো এটা পাৰ্ট বুলি ক'ব পাৰি মানে। আজিকালি ডিজিটেল মাৰ্কিং এটা খুব কেৰিয়াৰ হ'ব ধৰিছে, ডিজিটেল মাৰ্কিং মানে ডিজিটেল মাৰ্কিঙত আমি ইউটিউব চেনেলত আজিকালি ডিজিটেল মাৰ্কিঙো কৰিব পাৰোঁ। নমস্কাৰ ছাৰ, মই মোৰ নাম কৰবী হাজৰিকা, মই এইবাৰ ডিগ্ৰী ছিক্স ছেমিষ্টাৰ পৰীক্ষা দিলোঁ। মই আপোনালোকৰ এই অনুষ্ঠানটো চাই পেলাই বহুত মানে অনুপ্ৰেৰণা পাইছোঁ, নিজকে বহুত মানে ভাল অনুভৱ কৰিছোঁ যে আপোনালোকৰ এই অনুষ্ঠান। আৰু প্ৰথম মই আজি ভিডিঅ' কনফাৰেন্স আপোনালোকৰ, এইটো মোৰ ফাৰ্ষ্ট অভিজ্ঞতা। আৰু আপোনালোকে যেনেদৰে মানে গোটেই কেৰিয়াৰৰ ওপৰত যেনেদৰে আমাক কথাখিনি শুনালে বা যিমানখিনি আপোনালোকে আপোনালোকৰ অভিজ্ঞতাৰ ফালৰ পৰা কৰে, সেইকাৰণে আপোনালোকক বহুত ধন্যবাদ জনাইছোঁ। আৰু ময়ো মই এইবাৰ বি এডটো কৰিম বুলি কমপ্লিট কৰিম বুলি ভাবিছোঁ। আৰু মোৰ মানে বহুত টিচিং লাইনটোৰ ওপৰত মোৰ বহুত হেঁপাহ আছে, গতিকে মই সেইটোতে মানে মনটো মেলিছোঁ। মানে আপোনালোকৰ সেইটো চাই পেলাই বহুত মানে নিজকে বহুত ধন্য অনুভৱ মানিছোঁ মানে। আমাৰ মনতো আছিলে যে এছ এছ ফাইনেল এক্সামৰ পিছত আমি কি পঢ়িম, কেনেকৈ কি কৰিম, সেইখিনিৰ পৰা বহুতখিনি মানে বাচি গৈছোঁ একচুৱেলি মানে। কিছুমান মানে কিছুমান বিভিন্ন মানে বিভিন্নখিনি আমাক কথা কৈছে যে এইটো কৰিলে ভাল, সিটো কৰিলে ভাল, এইটো নকৰিবি, সিটো কৰিলে বেছি ভাল হ'ব তহঁতৰ। সেইটো কাৰণে ছাৰ এবাৰ আপোনালোকৰ কথাখিনি শুনি পেলাই বহুত মানে নিজকে যে মানে বহুত যে কিবা যে জানিবলৈ মানে পাৰিছোঁ, সেইটো কাৰণে বহুত বহুত ভাল লাগিছে আপোনালোকখিনি কথা শুনি পেলাই। গতিকে থেংক ইউ। আৰু মানে এটলিষ্ট মানে এতিয়া আমি নিজৰ মানে নিজৰ ভৱিষ্যতটোত কেনেকৈ আমি কি কৰিম বুলি ভাবি পেলাই আগবাঢ়ি যাম, সেইটোত আমি বহুতখিনি সহায় পাম। মই বহুতখিনি সহায় পাইছোঁ এতিয়া মানে, মই নিজকে ভাবিছোঁ যে মই এইটো কৰিলে মোৰ কাৰণে ভাল হ'ব। আৰু যিহেতুকে মই গান গাওঁ, কিন্তু মানে পঢ়াটো ইম্পৰ্টেণ্ট বুলি চবেই কৈ আছে, আৰু সেইটো মই বাৰু কেতিয়াও হেৰি নকৰোঁ, কিন্তু মানে মোৰ হবি সেইটোতো মই কেতিয়াও মই হেৰি নকৰোঁ, কাৰণ মোৰ যিহেতুকে মোৰ হবি এটা আছে, বহুত ভাল পাওঁ মই সেইটো হবিটো মোৰ, সেইটোকে মোৰ হবিটো মই কেতিয়াও এৰি নিদিওঁ, আৰু পঢ়াটো মোৰ মেইন থাকিব। আপোনালোক ধন্যবাদ জনাইছোঁ। আমি আজি আমাৰ এই আলোচনা সামৰিবলৈ আমি বিচাৰিছোঁ আমাৰ অসমৰ বিভিন্ন কেন্দ্ৰত থকা সকলো ছাত্ৰ ছাত্ৰী অভিভাৱকসকল আৰু কেন্দ্ৰৰ প্ৰিন্সিপালসকল বা ফেকাল্টিসকল সকলোকে ধন্যবাদ জনাইছোঁ। ইমান সুন্দৰভাৱে আপোনালোকে কেন্দ্ৰত আমাৰ এই অনুষ্ঠানটোৰ ছাত্ৰ ছাত্ৰীসকলক অভিভাৱকসকলক আনি আজি আমাৰ লগত এটা যোগাযোগ স্থাপন কৰিলে, আৰু অনাগত দিনত আমি আৰু এনেধৰণৰ প্ৰগ্ৰেম পাতিম, আপোনালোকৰ সহায় বিচাৰিছোঁ। আৰু বিশেষকৈ আৰু এটা ইতিমধ্যে কৈছোঁ যদি আকৌ এবাৰ কওঁ, যিহেতু আমাৰ ডক্টৰ বুলজিৎ বুঢ়াগোহাঁই ছাৰে কৈছেই যে তেওঁ প্ৰত্যেক সপ্তাহৰ শনিবাৰে 6টাৰ পৰা 9টাৰ ভিতৰত পাৰ্চনেলি যোগাযোগ কৰিব পাৰিব তেওঁৰ লগত, আৰু তেওঁৰ কিবা যদি তেওঁলোকৰ কিবা কুৱেশ্যন থাকে তেওঁ সুধিব পাৰিব সেই সময়খিনিত, আৰু তেওঁ উত্তৰ দিব পাৰিব। গতিকে এই সুবিধাটো আমি সকলোৱে নিশ্চয় ল'ব পাৰোঁ, যদিও আজি যিহেতু আমি গোটেই কথাখিনি আমি পাতিব নোৱাৰিলোঁ, আৰু কিছু কথা হয়তো ভিতৰত থাকিব পাৰে অন্তৰালত ভিতৰত, তেওঁলোকে সেই কথাখিনি শনিবাৰে যিকোনো শনিবাৰে 6টাৰ পৰা 9টাৰ ভিতৰত পাতিব পাৰিব। গতিকে আজি আৰু বেছি দীঘলীয়া নকৰোঁ, সকলোকে পুনৰ নমস্কাৰ জনাইছোঁ, আৰু আজি আমাৰ আলোচনা ইমানতে সামৰণি পেলাইছোঁ। নমস্কাৰ।